নমস্কাৰ, মই অতনু ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্ট বাক। আজি স্পষ্ট বাকত আমি কথা পাতিম অসমৰ এজন জনপ্ৰিয় কণ্ঠশিল্পী, যি অসমৰ নহয় সমগ্ৰ দেশৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী। অসমৰ নাম সমগ্ৰ দেশত তেওঁ বিয়পাবলৈ সক্ষম হৈছে, যাক আমি সকলোৱে মৰম কৰোঁ, যাক আমি অংগৰাগ পাপন মন্ত্ৰ, যাক আমি সকলোৱে মাতোঁ পাপন বুলি। কিন্তু সেই পাপন এতিয়া বিতৰ্কৰ মাজত সোমাই পৰিছে। মাজে মাজে জুবিন গাৰ্গ বিতৰ্কৰ মাজত সোমাই পৰে, কিন্তু এইবাৰ বিতৰ্কৰ মাজত সোমাই পৰিছে আন এজন কণ্ঠশিল্পী পাপন। আৰু পাপন এনে এক বিতৰ্কৰ মাজত সোমাই পৰিছে যি অসমতে সীমাবদ্ধ হৈ থকা নাই, ৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াক লৈ যথেষ্ট বিতৰ্ক হৈছে। আজি ৰাষ্ট্ৰীয় পৰ্যায়ৰ বহু টেলিভিশ্যন চেনেলত যে পাপনক লৈ পুৱাৰে পৰা বিতৰ্ক অব্যাহত আছে। ৰিপাব্লিক টিভিত অসমৰ সন্তান অৰ্ণৱ গোস্বামীয়ে পুৱা 10 বজাৰ পৰাই বিতৰ্ক অব্যাহত ৰাখিছে পাপনক কেন্দ্ৰ কৰি। সমগ্ৰ ঘটনাৰ সূত্ৰপাত হৈছে এটা চুম্বনক কেন্দ্ৰ কৰি। পাপনে এটা অনুষ্ঠানত এগৰাকী কিশোৰীক চুম্বন কৰিছিল আৰু সেই চুম্বনে আচলতে শিশুক যৌন আতিশয্যা চলাইছে বুলি অভিযোগ হৈছে। প্ৰশ্ন হৈছে, পাপনৰ চুম্বন আচলতে যৌন আতিশয্য বুলি আমি ক'ব পাৰোঁ নেকি? যৌন নিৰ্যাতন সাধাৰণতে গোপনে চলে, কাৰো আগত নচলে। কিন্তু যৌন নিৰ্যাতন এনেকুৱা পৰ্যায়ত চলিব পাৰে যে লাইভ টেলিকাষ্টত যৌন নিৰ্যাতন চলি আছে। হয়, এনে এক আজব ঘটনা ঘটিছে পাপনৰ ক্ষেত্ৰত। পাপনৰ বিৰুদ্ধে যি যৌন নিৰ্যাতনৰ অভিযোগ আহিছে বা শিশুক নিৰ্যাতনৰ যি অভিযোগ আহিছে, শিশুক যৌন নিৰ্যাতনৰ যি অভিযোগ আহিছে, সেই ঘটনা লাইভ টেলিকাষ্ট হৈ আছিল পাপনৰ নিজৰ ফেচবুক পেজৰ জৰিয়তে। আচলতে টেলিভিশ্যনৰ এক ৰিয়েলিটি শ্ব'ৰ এক আখৰ অনুষ্ঠানত পাপন ব্যস্ত আছিল, য'ত কেইবাজনো শিশু উপস্থিত আছিল, কণ কণ শিশু, শিশুসকলৰ লগত পাপন আছিল। ফাকুৱাৰ চবৰে হোলীৰ ৰং আছিল, তাৰ মাজতেই দেখা গৈছে যে পাপনে এইদৰে এগৰাকী কণমানি নাবালিকাক 11 বছৰীয়া কৰ্ম তাইৰ মুখৰ পৰা মুখত এনেকৈ ৰং আঁতৰাই চুম্বন কৰিছিল গালত। কি বহুতে কৈছে আচলতে গালত নহয়, তেওঁ চুম্বন কৰিছিল ছোৱালীগৰাকীৰ উঠত। এগৰাকী কণমানি ছোৱালী, আমি ছোৱালীগৰাকীৰ মুখ দেখুৱাৰ পৰা বিৰত আছোঁ। ইয়াৰ পাপনে ছোৱালীজনীৰ গালত আঙুলি দিছে, মুখৰ পৰা ৰংবিলাক মুচিছে। মুচাৰ পিছত এই চুমা খাইছে, চুমা খাইছে, দেখা গৈছে ছোৱালীগৰাকী লিপছত চুমা খাইছে নে গালত খাইছে। বহুতে কৈছে যে ভুলতে আচলতে ছোৱালীগৰাকী মুখত আঁতৰাই দিছিল, লিপছত লাগিছিল। আচলতে পাপনে মৰমতে ছোৱালীগৰাকী গালত খাইছিল। এই ঘটনাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বহুতে ক'ব বিচাৰিছে যে এয়া শিশুক যৌন নিৰ্যাতনৰ ঘটনা। এই ঘটনা কিন্তু লাইভ টেলিকাষ্ট আমি দেখিবলৈ পাইছোঁ একমাত্ৰ পাপনৰ ফেচবুক পেজৰ পৰা। পাপনে যদি লাইভ টেলিকাষ্ট নকৰিলেহেঁতেন এই দৃশ্য আমি নেদেখিলোহেঁতেন। কিন্তু দুই ধৰণৰ প্ৰশ্ন আছে, যে পাপনে ফেচবুকতে লাইভ হৈ আছে বুলি পাপনে নিজে গম পাইছিল নে নাই, নে পাপনৰ অজ্ঞাতে পাপনৰ মোবাইলৰ পৰা ফেচবুকত এয়া লাইভ হৈছিল। এই প্ৰশ্ন এইবাবে আহিছে যে শেষৰ ফালে পাপনে এই ঘটনাৰ পিছত পাপনে প্ৰশ্ন কৰিছিলে লাইভ টেলিকাষ্ট হৈ আছে নেকি, কাটি দে বুলি কৈছে। আমি এইখিনি স্পষ্ট ভাগৰ পৰা প্ৰশ্ন 10টা কৰিব বিচাৰিছোঁ। এই ভিডিঅ'টোত পাপনে যৌন নিৰ্যাতন চলোৱাটো সত্যনে? স্পষ্ট ভাগৰ প্ৰশ্ন নম্বৰ 2, কণমানি শিশুগৰাকীক পাপনে চুমা খোৱাটো অপৰাধ নেকি, এগৰাকী শিশুক চুমা খাব পাৰে নে নাই? স্পষ্ট ভাগৰ 3 নম্বৰ প্ৰশ্ন, পাপনে মৰমতে চুমা খাইছিল নে পাপনৰ উদ্দেশ্য বেয়া আছিল? আমাৰ স্পষ্ট ভাগৰ 4 নম্বৰ প্ৰশ্ন আমি কৰিব বিচাৰিছোঁ, পাপন চেলিব্ৰিটিৰ বাবেই এই বিতৰ্কৰ সৃষ্টি হৈছে নেকি, বেলেগে চুমা খোৱাটো বিতৰ্ক নহ'লহেঁতেন? প্ৰশ্ন নম্বৰ 5, যে পাপনৰ ভিডিঅ' মিডিয়া ট্ৰায়েল আৰম্ভ হৈছে, মিডিয়াই তেওঁক অপৰাধী খাইছে নেকি? 6 নম্বৰ প্ৰশ্ন, পাপনে নাবালিকাগৰাকীক গালত নে উঠত চুমা খাইছিল, ইয়াক লৈ বিতৰ্ক আছে, গালত খাইছিল নে উঠত খাইছিল? 7 নম্বৰ প্ৰশ্ন আমি স্পষ্টভাৱে কৈছোঁ, পাপনে লাইভ টেলিকাষ্ট বুলি জনা নাছিল নেকি, যিহেতু ফেচবুকত লাইভ হৈ আছিল? 8 নম্বৰ প্ৰশ্ন, পাপনৰ শুকুৰবাৰে মন্তব্য লাইভ টেলিকাষ্টত তেওঁ এনে কাম কৰিব কিয়, আজি তেওঁ কৈছে যে লাইভ টেলিকাষ্টত তেওঁ এনে কিয় কাম কৰিব, তেনেহ'লে পাপনে কিয় সুধিছিল লাইভ টেলিকাষ্ট হৈ আছে নেকি বুলি প্ৰশ্ন, কাৰণ অনুষ্ঠানৰ মাজতে প্ৰশ্ন কৰিছিল। দৰাচলতে যে পাপনৰ অজ্ঞাতে এই লাইভ টেলিকাষ্ট হৈছিল নেকি, এইকেইটা প্ৰশ্ন আমি সুধিব বিচাৰিম। এই সমগ্ৰ বিষয়বস্তুক লৈ আমি চৰ্চা কৰিম। আমি আচলতে পাপনৰ অনুগামীসকলক আমন্ত্ৰণ জনাইছিলোঁ, কিন্তু তেওঁলোকে অজ্ঞাত কাৰণত আহিবলৈ অস্বীকাৰ কৰিলে। কিন্তু তৎসত্বেও পাপনৰ অনুগামী পাপনিষ্টেই নহয়, পাপনৰ অনুগামী বহুত আছে। আমিও পাপনক ভাবোঁ, আমিও পাপনৰ অনুগামী, কিন্তু আমি নিৰপেক্ষভাৱে বিশ্লেষণ কৰিবলৈ চেষ্টা কৰোঁ, মিডিয়া ট্ৰায়েল দিবলৈ চেষ্টা নকৰোঁ এই অনুষ্ঠানৰ জৰিয়তে। এই অনুষ্ঠানৰ জৰিয়তে আমি এইটো ক'ব বিচাৰোঁ যে পাপন দোষী নে নিৰ্দোষী সেই বিষয়ে আমি কোৱাটো অধিকাৰ নাই। আমি মিডিয়া ট্ৰায়েলৰ পক্ষত আমি নাই। কোনোবা নেশ্যনেল চেনেল, টেলিভিশ্যন চেনেলে কৈ আছে অৰ্ণৱক পাপনক গ্ৰেপ্তাৰ কৰিব লাগে, পাপনক ধৰিব লাগে, পাপনৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা ল'ব লাগে, কিন্তু আমি সেই কথা ক'ব নাযাওঁ, কিয়নো পাপন দোষী নে নিৰ্দোষী সেয়া নিৰ্ণয় কৰাটো মিডিয়া বা আমাৰ কাম নহয়, সাংবাদিকৰ কাম নহয়, সেই কাম কোৰ্টত এই বিষয়ে ব্যৱস্থা গ্ৰহণ কৰিব। এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত চৰ্চা কৰিবলৈ ষ্টুডিঅ'ত কেইবাজনো অতিথি আছে। আমাৰ লগত আছে কমল মেধি, কমল মেধি এই বিষয়ে বিশ্লেষণ কৰিব। আমাৰ লগত আছে পোলাক চিদল বৰুৱা, তেখেতে যথেষ্ট পাপনৰ অনুৰাগী। অধিবক্তা গৌতম চমু আমাৰ লগত আছে। পাপনৰ আন এগৰাকী অনুৰাগী ডক্টৰ নবনীল বৰুৱা আমাৰ লগত আছে। আৰু ৰাজ্যিক শিশু সুৰক্ষা আয়োগৰ সচিব অনুজা ভূঞা আমাৰ লগত আছে। আৰু আমি কিছু সময়ৰ পিছতেই
সংযোগ স্থাপন কৰি নতুন দিল্লীস্থ ৰুণা ভূঞাৰ সৈতে যিগৰাকী অধিবক্তাই পাপনৰ বিৰুদ্ধে আচলতে গোচৰ ৰুজু কৰিছিল আমি সমগ্ৰ বিষয়টোৰ কথা পাতিম মই প্ৰথমেই যাব বিচাৰিম ডক্টৰ নবনীল বৰুৱাৰ কাষলৈ যে পাপনৰ বিৰুদ্ধে যি অভিযোগ উত্থাপন হৈছে এয়া আচলতে যৌন নিৰ্যাতনৰ অভিযোগ নে পোনচাতে কৈছো নহয় একেবাৰে স্পষ্টভাৱে কৈছোঁ যে ইয়াত কোনো যৌন নিৰ্যাতন নাই মই এইকাৰণেই কোৱা নাই যে পাপনক ভাল পাওঁ হয় স্বীকাৰ কৰোঁ যে পাপনৰ যিটো প্ৰথম জন্মদিনৰ পৰা প্ৰথম দিনৰ পৰা মই তাক দেখিছোঁ মোৰ লগত ওচৰৰ সম্পৰ্ক মোৰ নিজৰ ভাই নিচিনা তথাপিও যদি ভুল কৰে মোৰ অধিকাৰ আছে পাপনক কাণ চেপা দিয়া বা দুটা স্বৰ লগোৱা তথাপিও মই আজি ইয়ালৈ এনেকৈ এটা টেলিভিশ্যন চেনেললৈ আহিছোঁ পাপনৰ হৈ মাত মাতিবলৈ কাৰণ মই বিশ্বাস কৰোঁ যে পাপনে এইটো বেয়া কাম কৰা নাছিল চুমা খোৱাটো বেয়া নহয় চুমা খাইছিল বুলি কোনে কৈছে মোক দেখুৱাই দিয়কচোন ভিডিঅ'টোত তেওঁ যে লিপ এইটো কি কয় লিপ কিছিং কৰিছিল মোক কোনোবাই দেখুৱাই দিয়ক যে ভিডিঅ'টোত ক'ত ওলাইছে এটা টু ডি পিকচাৰ ওলায় আৰু টু ডি পিকচাৰত কেনেকৈ মানুহে দেখা পালে লিপছ দেখিছে নেকি তাত হ'ব পাৰে কিন্তু লিপ কিছিংটোহে আচল হুলস্থুল লগাইছে এই লিপ কিছিংটো কোনে দেখা পাইছে ঠিক আছে গৌতম চুমা লিপছ কিছিং হোৱা নাই গালত চুমা খাইছে গালত চুমা খালে একো অপৰাধ নহয় নহয় চাওক এইটো গালত চুমা খোৱাটো দূৰৰে কথা যদি এজন পুৰুষে এগৰাকী মহিলাক ছোৱালীয়ে হওক মাইনৰে হওক মেজৰে হওক যদি শাৰীৰিকভাৱে মানে টাচ কৰে শাৰীৰিকভাৱে টাচ কৰে আৰু সেই পুৰুষজনৰ যদি ইণ্টেনশ্যনটো বেয়া হয় তেওঁ যদি ছেক্সুৱেলি মানে ছেক্সুৱেলি এক্সপ্লয়ট কৰিব বিচাৰিছিলে হয় তেনেহ'লে সেইটো অপৰাধ হ'বই কিন্তু এইটো ছেক্সুৱেলি এক্সপ্লয়ট কৰিব বিচাৰিছে নবনীল বৰুৱা একেবাৰে নাই কৰা কাৰণ তাত আপুনি যিটো কথা আমাৰ অধিবক্তা গৌতম চুমুৱা ডাঙৰীয়াই কৈছে এই গোটেই বিচাৰ্য বিষয়টো যদি আইনৰ দৃষ্টিৰ পৰা চাওঁ সেইটো পক্সো বুলি এখন আইনৰ অধীনত আছে আৰু তাত স্পষ্টভাৱে লিখা আছে যৌন নিৰ্যাতন কি তাত একেবাৰে অংগবিলাকৰ কথা লিখা আছে কি কৰিলে যৌন নিৰ্যাতন হয় আৰু ইয়াত চুমা খোৱাটো যৌন নিৰ্যাতন হয় বুলি ক'তো লিখা নাই তাত চুমা খোৱাটো যৌন নিৰ্যাতন বুলি ক'তো লিখা নাই কিন্তু ইয়াত স্পষ্টভাৱে লিখিছে অৰ ডাজ এনি আদাৰ এক উইথ ছেক্সুৱেল ইণ্টেণ্ট হুইচ ইনভলভছ ফিজিকেল কণ্টেক্ট ফিজিকেল কণ্টেক্ট মিনছ তাত চুমা খোৱাটোও হ'ব পাৰে আপুনি হাতেদি হ'ব পাৰে আৰু হয় এই দুটাৰ মাজত বহুত পাৰ্থক্য আছে এইটো নিৰ্ভৰ কি উদ্দেশ্যত কৰিছিল আমি ইয়াত বহি কেনেকে আপুনি কেনেকে জানিলে বেয়া কামত কৰিছে আৰু মই কেনেকে জানিলো মই বেয়া কামত কৰিছে বুলি ক'ব যোৱা নাই মই আইনৰ কথাটো কৈছো যদি তেওঁ মনোভাৱটো বেয়া আছিল বেয়া উদ্দেশ্য এটা সন্মুখত ৰাখি তেওঁ চুমা খাব গৈছিল এতিয়া সেই মানুহজনে যিজনে এই কামটো কৰিছে যিজনে গায়কে এগৰাকী ছোৱালীক চুমা খাইছে তেওঁ কি উদ্দেশ্যত চুমা খাব গৈছিল এই বস্তুটো আচলতে এটা তদন্তৰ কথা এইটো তেওঁ ভিতৰৰ অন্তৰ ভিতৰৰ বস্তু যিটো নেকি ইনভেষ্টিগেশ্যনত আচলতে ওলাব লাগে সেইটো আমি ইয়াৰ পৰা ক'ব নোৱাৰোঁ ঠিক আছে মই যাম কমল মেধি আপুনি কি কয় সমগ্ৰ বিষয়টো পাপনৰ বিৰুদ্ধে গোচৰ ইতিমধ্যে ৰুজু হৈছে গোচৰ ৰুজু হৈছে মানে তাৰ অৰ্থ এইটো যে গোচৰ ৰুজু হোৱাৰ গ্ৰাউণ্ড আছে যদি গ্ৰাউণ্ড নাথাকিলেহেঁতেন গোচৰ ৰুজু নহ'লহেঁতেন শিশু অধিকাৰ আয়োগে তেওঁৰ অভিযোগ তেওঁৰ বিৰুদ্ধে অভিযোগ গ্ৰহণ কৰিছে এইকাৰণে অভিযোগ গ্ৰহণ কৰিছে যে অভিযোগ গ্ৰহণ কৰাৰ গ্ৰাউণ্ড আছে সুব্ৰমণিয়ম স্বামীক ৰাজনৈতিকভাৱে মই খুব বেয়া পাওঁ কিন্তু সুব্ৰমণিয়ম স্বামী ভাৰতবৰ্ষৰ এগৰাকী প্ৰখ্যাত আইনজ্ঞ তেখেতে কৈছে যে এইটো ধৰ্ষণৰ ধাৰা ইয়াত ধৰ্ষণৰ ধাৰাত গোচৰ ৰুজু হ'ব লাগে বুলি তেখেতে টুইট কৰিছে আমি দেখিছোঁ গতিকে তাৰমানে সুব্ৰমণিয়ম স্বামীৰ দৰে আইনজ্ঞ এগৰাকীয়ে তেনেকুৱা কথা কৈছে মানে তাৰ অৰ্থ এইটো যে তাত ধৰ্ষণ বা শাৰীৰিক নিৰ্যাতনৰ যৌন নিৰ্যাতনৰ গ্ৰাউণ্ড তাত আছে আৰু গ্ৰাউণ্ড আছে কাৰণে গোচৰ ৰুজু হৈছে এতিয়া আমি আইনজ্ঞ নহয় ইয়াত আইনজ্ঞ আছে বা এইটো কেছ এনেকুৱা নহয় যে একেবাৰে সুপ্ৰিম কোৰ্টলৈকে কথাটো গৈছে আৰু এগৰাকী যিগৰাকী আইনজ্ঞ চিনি পাওঁ অসমৰ এগৰাকী ৰুণী ভূঞা তেওঁ এগৰাকী প্ৰখ্যাত আইনজ্ঞ গতিকে তেওঁলোকে আইনৰ দিশবিলাক চালি জাৰি চাই নিশ্চয় গোচৰ দিছে আৰু গোচৰটো যিহেতু গ্ৰহণ কৰিছে ইয়াত বিচাৰ চলাৰ সম্পূৰ্ণ গ্ৰাউণ্ড আছে গতিকে আমি একেবাৰে নস্বাৎ কৰিলে নহ'ব যে পাপনে একো ভুল কৰা নাই ঠিক আছে কি ভুল কৰিছে সেই কথা ঠিক আছে মই যাম মই বহলাই যাম মই যাম যাম পলাক্ষী দলবুৰা পলাক্ষী দলবুৰা যে এই ঘটনা এটা শিশু যৌন নিৰ্যাতনৰ ঘটনা হয় নে পাপনে অনিচ্ছাকৃতভাৱে এগৰাকী ছোৱালীক মৰম কৰিছিল তাক লৈ আচলতে ইছ্যু কৰি দিয়া হৈছে মই আইনৰ বিষয়লৈ নাযাওঁ আইনৰ বিষয়ে ক'বলৈ তেখেতসকল আছে কিন্তু পাপন যিহেতু এগৰাকী জনমান মানসত প্ৰতিষ্ঠিত ব্যক্তি আৰু আমাক সৰুৰে পৰা শিকোৱা হয় যে স্পৰ্শৰ বিষয়ে অসৎ স্পৰ্শ যিটো সেই স্পৰ্শটো আচলতে তেওঁক লক্ষ্য কৰা হৈছে যে তেওঁ ক'ত কেনেকৈ স্পৰ্শ কৰিছে আৰু
চুমা খোৱাটো এগৰাকী ছোৱালীক অপৰাধ হয়তো নহ'ব পাৰে, তেওঁৰ সেইটো ইণ্টেনশ্যন যিটো আপোনালোকে কৈ আছে যে তেওঁৰ উদ্দেশ্যটো বা অভিপ্ৰায়টো কি আছিল, সেইটো হয়তো মৰমত হ'ব পাৰে, কিন্তু মৰমৰ এটা সীমা থাকে, মৰমৰ এটা মানে যিটো কয় যে আমি সেইটো স্পৰ্শ, মই মোৰ ছোৱালী আছে, মই মোৰ ছোৱালীক সদায় শিকাম যে উঠত কাকো চুমা খাবলৈ নিদিবা, বিশেষকৈ মহিলাটো মানে মহিলাও য'ত আমি সমৰ্থন নকৰোঁ তেনেকুৱাত পুৰুষ এজনক আমি সৰুৰ পৰা সেইটো শিকাওঁ। আৰু দেখাত বেয়া দেখিছে আচলতে, আইনৰ কথাটো নহয় সামাজিকভাৱে চাবলৈ গ'লেও এই অসৎ স্পৰ্শ আচলতে তেওঁ যে যদিহে ইনটক্সিকেটেড অৱস্থাত আছিলে সেই বিষয়টোৰো আমি বিচাৰ কৰিব মানে হোৱাটো বিচাৰোঁ। তেওঁৰ যিহেতু ফেচবুক লাইভ পেজৰ পৰা এইটো হৈ আছে বুলি কৈছে আৰু তেওঁ যিহেতু কৈছে যে লাইভ হৈ আছে নেকি বন্ধ কৰ বন্ধ কৰ, তেতিয়াহ'লে কিয় ক'লে এই শব্দটোৰ উচ্চাৰণ কিয়, গম পোৱা নাছিল নেকি যে লাইভ, তেওঁ নিজে হয়তো অনুভৱ কৰিলে নেকি যে এইটো বেয়া হ'ল বুলি, যদি বেয়া কাম বুলি যদি অনুভৱ কৰিলে তেতিয়াহ'লে সেই পৰ্যায়টো পালেগৈ কেনেকে। আৰু এইটো ক্ষেত্ৰত যিটো শ্ব' তাৰ প্ৰডিউচাৰ ডাইৰেক্টৰ তেওঁলোকো আছে, তেওঁলোকে এই বিষয়টোৰ ওপৰত পুংখানুপুংখভাৱে মানে অলপ বিচাৰ কৰাৰ প্ৰয়োজনীয়তা আছে বুলি ভাবোঁ। আৰু দৃষ্টিকটো হৈছে সেইটো একদম আমি নিশ্চিত কৰিব নোৱাৰোঁ। এক মিনিট পলাশী দল, আমাৰ তাত এটা ভিডিঅ' আছিল যিটো ভিডিঅ'ত দেখা গৈছিল যে পাপনে যেতিয়া কিছ কৰিছিল ছোৱালীবোৰে গালত কৰিছিল বুলি কৈছে বা কোনোবাই লিপছট কৰিছে বুলি কৈছে, সেই সময়ত যিজনে ফটো উঠাই আছিলে তাৰ মাজে ইয়াৰ কিয় হৈ ৰহা, ইয়াৰ কিয় হৈ ৰহা বুলি কৈছিল। মই ভাবোঁ সেই ভিডিঅ'টো আমি প্লে' কৰিব পাৰিম। মই নকওঁ যে এইটো যৌন অতিশয্য বা ইণ্টেনশ্যনেলি এইটো কৰা হৈছিলে, হয়তো ভুলক্ৰমে হ'ব পাৰে, কেইবাবাৰে হ'ব পাৰে, কিন্তু কথাটো কৰা হৈছে বা দৃষ্টিকটো হৈছে আমি সেইটোহে শিল্পীয়ে ৰাজহুৱা স্থানত কি ধৰণে আচৰণ কৰিব লাগে এই কথাটো যদি এজন শিল্পীয়ে নাজানে তেতিয়াহ'লে এইটো কথা কোনো পৰ্যায়ত আমি কেনেকৈ গ্ৰহণ কৰিম। মই এগৰাকী কন্যা সন্তানৰ পিতৃ, মই নিজে এগৰাকী কন্যা সন্তানৰ পিতৃ, যদি মোৰ কন্যাক যদি পাপনে এই ধৰণে চুম্বন কৰিবলৈ গ'লহেঁতেন মইতো মই নিজে কেছ দিলোহেঁতেন তেওঁৰ বিৰুদ্ধে, কাৰণ এই ইণ্টেনশ্যন কেতিয়াও সঠিক ইণ্টেনশ্যন নহয়। মই জানো মোৰ পত্নী আছে, মই পত্নীক খোৱা চুমাটো আৰু মোৰ ছোৱালীক খোৱা চুমাটো ইণ্টেনশ্যনৰ ডিফাৰেঞ্চ আছে। যদি আৰু এটা কথা নহয়, তাত মই দেখিছোঁ যে ছোৱালীগৰাকী সাংঘাতিক অস্বস্তিৰ মুখামুখি হৈছে। আপুনি চাব ভিডিঅ'টো, মই সেইদিনা বাৰে বাৰে চাইছোঁ যেতিয়া ছ'চিয়েল মিডিয়াত ওলাইছে, ছোৱালীগৰাকীয়ে সাংঘাতিক অস্বস্তি পাইছে। মোৰ এই কথা ক'বলগীয়া নহয়, আমি কোনো সুচী বায়ুগ্ৰস্ত মানুহ নহয়, আমি উদাৰ মনৰ মানুহ। যদি প্ৰাপ্তবয়স্ক ল'ৰা ছোৱালীয়ে যদি পৰস্পৰৰ সন্মতি সাপেক্ষে চুমা খাইছে বা তেওঁলোকে কিবা কৰিছে, আমাৰ ক'বলগীয়া একো নাই, হয়তো ৰাজহুৱা স্থানত সেই কৰাটো আমি নিবিচাৰোঁ, কিন্তু পৰস্পৰৰ সন্মতি সাপেক্ষে যিয়ে যি কৰে কৰি থাকক আমাৰ ক'বলগীয়া নাই, কিন্তু এই ছোৱালীজনীৰ অনুমতি সাপেক্ষে সন্মতি সাপেক্ষে এই ঘটনা যে ঘটা নাই ছোৱালীজনীৰ আপুনি মুখখন চাব। এতিয়া আপোনালোকে হেৰি কৰি দিছে কিন্তু ফেচবুকত সাংঘাতিক অস্বস্তি মুখামুখি হৈছে, আপোনাৰ ইয়াত বেয়া ইণ্টেনশ্যন আছে এইটো দেখ দেখ ভিডিঅ'টো প্ৰমাণ। মই কমল মেধিৰ লগত একেবাৰে একমত নহয়, বেছিভাগ কথাতে কমল মেধিৰ লগত একমত থাকোঁ, কিন্তু আজি একেবাৰে একমত নহয়। প্ৰথম আহোঁ যিটো ইয়ে কিয় হৈ ৰাহে, কোনে কৈছে যে ইয়ে কিয় হৈ ৰাহে, তেওঁ হেৰিৰ বিষয়ে কৈছে, সেইখিনিত ঘটি থকা ঘটনাটোৰ বিষয়ে কৈছে। এখন ভেনৰ ভিতৰতে গোটেই ঘটনাটো ঘটিছিল, তাত এই শিশুসকলৰ লগতে মাতৃ পিতৃও আছিল। আপুনি এনেকৈ ক'ব বিচাৰে যে গাড়ীখন বেকা চলিছিল, ড্ৰাইভাৰ কৈছে ইয়ে কিয় হৈ ৰাহে, যিকোনো আমি কেনেকৈ জবৰদস্তি আইনৰ যুক্তি আগবঢ়াইছে, মই আইনৰ যুক্তি হওক যি হওক মই যুক্তিটো আগবঢ়ামেই, কিন্তু এটা কথা, দ্বিতীয় কথা যে কমল মেধিয়ে ক'লে যে অস্বস্তি, কেনেকৈ গম পালে অস্বস্তি, তেওঁ পিতৃ মাতৃৰ আপত্তি নাই, তেওঁ কৰা নাই, তেওঁ এজনী তেওঁ এগৰাকী এঘাৰ বছৰীয়া ছোৱালী আৰু পাপনৰ 11 বছৰীয়া পুত্ৰ আছে। পাপনৰ যদি বেয়া উদ্দেশ্য থাকে, পাপনৰ সেই বয়সীয়া পুত্ৰ আছে, 11 বছৰীয়া ছোৱালী এজনী, আমি সকলোৱে পাপনক গালি পৰাৰ বা পাপনক হেয় কৰাৰ শত্ৰুতাৰ কথা কোৱা নাই, ৰ'ব মোৰ কথাখিনি শেষ কৰিবলৈ দিয়ক, মোকো ক'বলৈ দিয়ক, যে যি পাপনক আমি আক্ৰমণ কৰাৰ বা পাপনক হেয় কৰাৰ গোটেই কাৰবাৰটোত আমি পাহৰি গৈছো যে 11 বছৰীয়া ছোৱালী এজনী আছে, সেই ছোৱালীজনীৰ কি সৰ্বনাশ হৈছে, সেই ছোৱালীজনীৰ মানসিকতাত কি ডেমেজ হৈছে, কোনেও চোৱা নাই। আৰু
ফেসবুকত সেই ভিডিওটো আমি আপলোড কৰা নাই নাই কৰা পাপলে কৰিছে নিশ্চয় কৰিছে কাৰণ আৰু পাপলে আজি লাগে পাপলে আজি লাগে ভিডিওটো ডিলিট কৰি দিয়া নাই কাৰণ তাৰ উদ্দেশ্য অহত নাছিল সেই কাৰণে হেতু খটখাক কৰি হেতু ডিলিট কৰা নাই ঠিক আছে আজি যেটো দিছিল কৈছে যে এক্সিডেন্ট কেনে কি হ'ব এটো পাপনৰ নিজৰ একাউণ্ট ফেসবুক লাইভটো পাপনৰ নিজৰ একাউণ্ট তেওঁ পাপনে নাজানে নেকি লাইভ টেলিকাষ্ট চলি আছিল সমনীল বৰুৱা নাই হ'ব পাৰে সেই অংশটো তেওঁ নাজানিব পাৰে মই এই মানে তথাকথিত চুম্বনৰ কথা কোৱা নাই সেই সময়ত মিউজিকৰ কথা কৈছে যে এটা চলি আছে তেওঁ ডেটাৰ কথা ভাবিব পাৰে বিভিন্ন কথা ভাবিব পাৰে আমি জবৰদস্তি কেনেকৈ সকলো বস্তু আমি মিলাই দিছোঁ যে এইটোৱে কাৰণেই কৈছে গৌতম শৰ্মা গৌতম শৰ্মা মনোজা ভয় আছে গৌতম শৰ্মা হয় কি কয় নবনীল দাক মই সন্মান সহকাৰে এটা কথা কওঁ তেখেতে যিমানেই যি নকওক এই যিটো দৃশ্য আমি দেখি আছোঁ এই দৃশ্যটো অতি দৃষ্টিগতো হৈছে দেখিবলৈ খুব বেয়া হৈছে এজন চেলিব্ৰিটিয়ে এই মানদণ্ডটো কোনটো দৃষ্টিগতো হয় কোনটো দৃষ্টিগতো নহয় এইটো নিৰ্ণয়টো কোনে কৰিব নহয় পাব্লিক প্লেচত এটা লাইভ টেলিকাষ্ট চলি থকা অৱস্থাত তেওঁ জানক বা নাজানক বা সেই ৰুমটোত আপোনাৰ কাৰণে দৃষ্টিকোণটো চবৰে কাৰণে হ'ব বুলি কিয় ধৰি লৈছে আপোনাৰ কাৰণে নহয় কিন্তু আকৌ হৈছে বহুতৰ কাৰণে হয় মই মানি লৈছো বহুতৰ কাৰণে আমাৰ লগত কিন্তু আইনৰ কথাটো আছে যে মহিলা শিশু সুৰক্ষা আয়োগৰ অসমৰ সচিব অনুজা ভূঞা আমাৰ মাজত আছে অনুজা ভূঞা যে দৃষ্টিগোচৰ হয় নহয় সেইবোৰ বেলেগ কথা মই সুধিব বিচাৰিছোঁ যে পাপনে এগৰাকী ছোৱালীক এনেকৈ গালত চুমা খালে মই জানিব বিচাৰিম মই এনেকৈ কিবা এটা অনুষ্ঠানত কোনোবা সৰু ছোৱালীয়ে মই গালত গৈ এনেকৈ চুমা খাব পাৰিম নেকি পাৰিলে কিবা অসুবিধা আছে নেকি প্ৰথম কথা হ'ল যে প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ এক্ট 2012ত খুব ক্লিয়াৰলি মেনশ্যন কৰা আছে যে ফিজিকেল ইণ্টেনশ্যন ফিজিকেল কণ্টেক্ট এটা যেতিয়া বাচ্চাটোৰ ওপৰত কৰে ইট ডাজেণ্ট মিন যে পেনিট্ৰেশ্যন হ'লেহে সেইটো এটা ছেক্সুৱেল এছাল্ট হ'ব ইনফেক্ট আপোনাৰ সেইটো ইনচেণ্ট যদিও স্পেচিফিকেলি আপোনালোকে কোৱাৰ দৰে মানে লিপত চুমা খালে বা গালত চুমা খালেহে ছেক্সুৱেল কণ্টেণ্ট বুলি যে হয় সেইটো নহয় সেইটো স্পেচিফিকেলি ডিজাইন নাই হোৱা যদিও কিন্তু ইয়াত আপোনাৰ একদম স্পেচিফিকেলি আপোনাৰ ছেকশ্যন নাইনত লিখা আছে আপোনাৰ হুই হেভ এ কমিট ছেক্সুৱেল এছল্ট শ্বেল বি পানিছ উইথ ইম্প্ৰিজনমেণ্ট অফ আইডাৰ ডিছক্ৰিপশ্যন এইটোতো পানিছমেণ্ট দিয়াই আছে প্লাছ ফিজিকেল কণ্টেণ্ট মানে যোনে যাৰ এটা ছেক্সুৱেল কণ্টেণ্ট এটা থাকে ইণ্টেনশ্যন থাকে বাচ্চাটোক চুওঁতে আমি এজন পাব্লিক ফিগাৰ হিচাপে তেওঁলোকৰ পৰা মিনিমাম কিছুমান এক্সপেক্টেশ্যন থাকে এতিয়া আমি আজিৰ দিনত ঘৰতে শিকাওঁ বেড টাচ আৰু গুড টাচ এতিয়া বেড টাচ এণ্ড গুড টাচ বুলি কওঁতে হয়তো আপোনাৰ পিছফালে ধৰাটো কাৰোবাৰ কাৰণে বেড টাচ নহ'ব পাৰে কিন্তু হাউ উই ধৰিছোঁ কেনেকৈ সেইটো বেড টাচ ইমপ্লাই কৰে ঠিক তেনেকৈ আজি হয়তো আমি এটা বাচ্চাক চুমা খাওঁ যেতিয়া বেয়া ইণ্টেনশ্যন কৰি হয়তো নাখাব পাৰোঁ কিন্তু এজন পাব্লিক ফিগাৰৰ পৰা কিছুমান স্পেচিফিক মানে অব্লিগেশ্যনছ থাকে তেওঁলোকৰ আপোনাৰ লৰ মতে মানে আণ্ডাৰ ছেকশ্যন 10 অলছো আপোনাৰ লিখা আছে যাৰ ইণ্টেনশ্যন আছে ফিজিকেল মানে এটা ছেক্সুৱেল কণ্টেণ্ট এটা দিয়া থাকে সেইজনে হি উইল বি পানিছেবল এইটো যদি আমি ভিডিঅ' চাওঁ এইটো ভিডিঅ'ত সঁচা কথা ক'ব গ'লে ইয়াত ছোৱালীজনীৰো কোনো ধৰণৰ হেজিটেশ্যন নাই আপুনি যদি চাই শ্বি ৱাজ অলছ' ৰেচিপ্ৰকেটিং এইটো আকৌ এনেকুৱা ধৰণৰ কথা আছে যে পক্সো এক্টখনত আণ্ডাৰ 18 ইয়াৰ্চ অফ এজ কোনোবা এটা বাচ্চাৰ কনচেণ্টৰ কথা নাহেই ইয়াততো মানে ছোৱালীজনীক জাজ কৰিব সময়েই দিয়া নাই এইটো ভাল নে বেয়া মে বি শ্বি ইজ এনজয়িং দ্য ফেজ ক'বলৈ নাপায় এনজয়িং ৱৰ্ডটো ঠিক নহয় কোৱাটো কিন্তু এইটো ক্ষেত্ৰত দেখা যায় ভিডিঅ'টো চাওঁতে ছোৱালীজনীয়ে কিন্তু প্ৰটেষ্ট কৰা নাই কিন্তু আমি ভিডিঅ'টো যেতিয়া এটা লাইভ ভিডিঅ' হৈছে পাপনে ইমিডিয়েটলি যিটো ষ্টেটমেণ্ট দিছে তাৰ পৰা গম পোৱা যায় যে তেখেতে যদিও বেড ইণ্টেনশ্যনেৰে এই কাৰ্যটো কৰা নাছিলে বাট এইটো এটা ৰং মেছেজ গৈছে এতিয়া NCPCRয়ে আপোনাৰ প্লে স্কুলৰ গাইডলাইনছ বনাইছে য'ত বেড টাচ গুড টাচৰ কথা খুব স্পেচিফিকেলি মেনশ্যন কৰা আছে ঠিক তেনেকৈ আমিও ষ্টেট কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ আমিও ইনফেক্ট এতিয়া প্লেন কৰি আছোঁ যে এখন স্কুলত
প্লে স্কুল এখনৰ আৰম্ভণিৰ পৰাই আমি পক্সো এক্টৰ ক্ষেত্ৰত তেওঁলোকৰ কি কি এটলিষ্ট বেড টাচ গুড টাচ কি হয় সেইটো বুজাবলৈ যাতে চেষ্টা কৰোঁ। এইটো বিষয়ে যিহেতু ইতিমধ্যে চাইল্ড প্ৰটেকচন এটা গোচৰ ৰুজু হৈছে, সেই গোচৰটো কিমান গ্ৰহণযোগ্য বুলি আপুনি এগৰাকী অসমৰ এই বিভাগৰ এগৰাকী সচিব হিচাপে ভাবে? এতিয়া আপোনাৰ ছেকশ্যন 7 and 8ৰ আণ্ডাৰত এই গোচৰটো আপোনাৰ নেশ্যনেল কমিশ্যনত দিছে মাননীয় এগৰাকী অধিবক্তাই। আপোনালোকক আমি জনাব বিচাৰোঁ যে আমাৰ অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগৰ তৰফৰ পৰা আমাৰ চেয়াৰপাৰ্চন ডক্টৰ সুনীতা চাংকোকতি ইতিমধ্যে আমি কমিশ্যনৰ পুলিচক আমিও এখন এফআইআর লঞ্চ কৰিছো। কিন্তু আজি আজি ব্রেকিং নিউজ কবলৈ এটা ডাঙৰ ব্রেকিং নিউজ যে কি আমিও তেখেতক জনাও যে এটা প্ৰশ্ন উঠি আছিল বিশেষকৈ যে অসমত কি হৈছে, অসমৰ শিশু সুৰক্ষা, অসমৰ শিশু অধিকাৰ সুৰক্ষা আয়োগ ষ্টেট কমিশ্যন ফৰ চাইল্ড রাইটস বহুত সেকশন আছে, কিন্তু মই স্পেসিফিকালি পি টু যদি কব যাও, 9P লিখা আছে, whoever being in a position of trust or authority of a child commits sexual assault on the child in an institution or home of the child. jetia tha mane enekwa ta institution ot ase jot bachcha to trust kore hetu apuna ekhon school ot hobo pare reality show to hobo pare gotike ami section 9 subsection p under to ami etu gusor rujo korbo disu tar upore ami section 21 or under to ami gusor eta rujo korbo disu police commission or section 21 would be পানিশমেণ্ট ফৰ ফেইলাৰ টু ৰিপৰ্ট অ' ৰেকৰ্ড আ কেছ। এইটো অকল পাপনৰ এগেইনষ্টত নহয়, আশে পাশে থকা সেই ৰিয়েলিটি শ্ব'টোত আপোনাৰ ইনফেক্ট অভিভাৱক প্লাছ এই ৰিয়েলিটি শ্ব'টো যোনে কৰিছে তেওঁলোকৰো এটা দায়িত্ব আছিলে এই বস্তুটো ৰিপৰ্ট কৰিবলৈ কনচাৰ্ণ অথৰিটি। ছেকেণ্ড প্ৰশ্ন এটা খুব ডাঙৰ কথা কৈছে যে ইতিমধ্যে অসম চৰকাৰ অসমৰ শিশু আয়োগৰ ফালৰ পৰা পাপনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ কমিশ্যনাৰ কোৱা হৈছে। তাত দুটা ধাৰা দিছে, তাৎপৰ্যপূৰ্ণ ধাৰা, এই ধাৰাত পাপনৰ লগত থকা মানুহবিলাকৰ বিৰুদ্ধেও গোচৰ পাৰ্টি কৰা হৈছে, তেওঁলোকে ইয়াৰ প্ৰতিবাদ কৰিব লাগিছিল বা এইটো জনাব লাগিছিল বুলি এটা অভিযোগ অনা হৈছে, এক নম্বৰ কথা। দুই নম্বৰ কথা, এইখিনিতে এই যিগৰাকী নাবালিকা তাইৰ পিতৃয়ে কোনো আপত্তি নাই বুলি জনাইছে পাপনৰ অধিবক্তাত। যদি পিতৃয়ে কোনো আপত্তি নাই বা কোনো অভিযোগ নাথাকে, তথাপি আইন পাপনৰ বিৰুদ্ধে হ'ব পাৰে নেকি? আপুনি মোক সুধিছে, হয় হ'ব পাৰে। ইয়াত এতিয়া কনচেণ্টৰ কথা নাহেই, এইটো অবভিয়াছলি এইটো এটা আপোনাৰ নেশ্যনেল কমিশ্যনত কেছটো দিছে, আফটাৰ প্ৰপাৰ এনকোৱাৰী ন্যাশনাল কমিশন উইল পাছ আ পাৰ্টিকুলাৰ জাজমেণ্ট। কিন্তু হয় ইয়াত কিন্তু যিহেতু ছোৱালীজনী মাইনৰ হয়, ছোৱালীজনীৰ কনচেণ্টৰ কথাও নাহে, আৰু হয়তো মানে পেৰেণ্টছেও অভিয়াছলি আমি পাপনৰ এটা এজ এ লিজেণ্ডেৰী ফিগাৰ, ইয়াত অভিয়াছলি তেখেতে সাংঘাতিক ড্ৰাষ্টিকেলি কিবা এটা ছেক্সুৱেল অছেল্ট যদিও কৰা নাই, কিন্তু আজি ময়ো এগৰাকী আৰ্ডেণ্ট ফেন অংগৰাগৰ, কিন্তু সচিব এগৰাকী আৰু পক্সো এক্টখনক মানি পেলাই যদি মই চাব যাওঁ, এজন ৰেছপনচিবল ফিগাৰ হিচাপে মই বা আপুনি বা যিকোনো এজন চেলিব্ৰিটিয়ে আপোনাৰ যিকোনো পাব্লিক প্লেচত এনেকুৱা ধৰণৰ যাতে কেতিয়াও নকৰে সেইটো খুব। ডক্টৰ নবনীল বৰুৱাই দেখা গৈছে যে অসম শিশু আয়োগৰ ফালৰ পৰা ইতিমধ্যে কমিশ্যনাৰ তেওঁৰ ভিতৰত দুটা গোচৰ ৰুজু কৰিবলৈ কোৱা হৈছে, যদিও নতুন কথা অসমৰ পৰা একো কৰা নাছিল বুলি ওলাইছিল, কেৱল দিল্লীত ঘটনা এটা ওলাইছিল, কি কয় আপুনি এই বিষয়ে? চাওক, আইনে কিছুমান অধিকাৰ দিয়ে, যিটো ৰাজ্যিক কমিশ্যনেও ৰাজ্যিক আয়োগেও নিজৰ নিজাববীয়াকৈ চৌমতো কৰিব পাৰে, আৰু তেওঁলোকে সেইটো অধিকাৰ কৰিছে। কিয় কৰিছে, কি কৰিছে, ক'লে বেয়া পাব সেইকাৰণে নকওঁ মই ৰাজহুৱাকৈ। কিন্তু এটা কথা বাৰে বাৰে সকলোৱে কৈ আছে, চেলিব্ৰিটি বা এজন ছিংগাৰ ইত্যাদি ইত্যাদি, আইন কিন্তু চেলিব্ৰিটি আৰু কাৰো কাৰণে বেলেগ নহয়, আইন সকলোৰ কাৰণে একে। দ্বিতীয় কথা যে এই যে চেলিব্ৰিটিয়ে কিবা কৰিব লাগে, এনেকুৱা ধৰণৰ কথাবিলাক আমি নিজেই কিছুমান বনাই লোৱা আৰু জবৰদস্তি বনাই লোৱা, আমি এনেকুৱা কথা, আমি পাপনৰ গান ভাল গান বেয়া সেইটো চাব লাগে, তাৰপৰা অন্য একো আশা কৰিব নালাগে। কাইলৈ আমি তেওঁলোকে ভূপেন হাজৰিকাই কাক বিয়া কৰাইছিল, কাৰ লগত ডাইভৰ্চ হৈছিল, এইবিলাক কথা পাতি থাকিম কাইলৈ কেইগৰাকী নাই, তেনেকুৱা কথা আমি পতাটো উচিত নহয়। তেওঁলোকৰ গুণ, তেওঁলোকৰ কৰ্মৰাজিক আমি আলোচনা কৰিব লাগে, পাপনৰ গান ভাল হৈছে নে বেয়া হৈছে আমি তাৰ ওপৰত আলোচনা কৰিম, পাপনে কাৰোবাক চুমা খাইছে নে সেইটো আমি নেদেখুৱাম নেকি, সেইবিলাক নাপাতিম নেকি? মোৰ হিচাপত পৃথিৱীৰ বহুত ডাঙৰ ডাঙৰ আৰ্টিষ্ট যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈছে, কোনোবাদণ্ডৰে দণ্ডিত হৈছে, তাৰমানে চেলিব্ৰিটি হলে বুলিয়ে কথাটো নহয়, মই সেইটোৱে কথা কৈছো, আপুনি যিটো কথা কৈছে মই আচলতে বেলেগ কথা কোৱা নাই, চেলিব্ৰিটিৰ কাৰণে বেলেগ আইন নাই, যদি আইন ভংগ কৰিছে চেলিব্ৰিটিয়ে শাস্তি পাবই, অন্য অসমৰ অন্য এজন গায়ক এতিয়াও কেছ এতিয়াও চলি আছে,
তেনেস্থলত তেওঁ যদি আইন ভঙ্গ কৰিছে সেইটোত মই তেওঁক বচাব নোৱাৰোঁ, কিন্তু এই যে ছ'চিয়েল মিডিয়া ট্ৰায়েল আৰু আমাৰ মিডিয়া ট্ৰায়েল, এইটো তেওঁৰ প্ৰতি যথেষ্ট অন্যায় কৰা হৈছে। আৰু অকল তেওঁৰ প্ৰতি নহয়, সেই কণমানি এঘাৰ বছৰীয়া ছোৱালীজনীৰ প্ৰতি আটাইতকৈ বেছি অন্যায় কৰা হৈছে, সেইটোৰহে মই প্ৰতিবাদ কৰিবলৈ খুজি আছোঁ। ঠিক আছে, চাওক হয় পাঞ্জাবৰ সেই সময়ত এসময়ত ডি জি পি আছিল কে পি এছ গিল, আৰু কে পি এছ গিলে তেওঁ যেতিয়া পাঞ্জাবৰ ডি জি পি আছিল, এটা পাৰ্টিৰ এগৰাকী আই এছ অফিচাৰ ৰূপান দেউল বাজাজ, তেখেতৰ শৰীৰৰ নিম্নাংশত তেখেতে হাত লগাইছিল, স্পৰ্শ কৰিছিল, আৰু এই যিটো কেছ হৈছিল তাৰপিছত এইটো এটা দেশত লেণ্ডমাৰ্ক জাজমেণ্ট হিচাপে জনা যায়। সুপ্ৰিম কোৰ্টে এই গোটেই গোচৰটো বিচাৰ শুনানি শেষ হোৱাৰ পিছত ট্ৰায়েল কোৰ্টৰ পৰা আহি হাইকোৰ্ট পাৰ হৈ আহি লাষ্টত যেতিয়া সৰ্বোচ্চ ন্যায়ালয় পালেহি, তেতিয়া ডি জি পি এই কে পি এছ গিলক তেখেতক সুপ্ৰিম কোৰ্টে 2,00,000 টকা জৰিমনাসহ 3 মাহৰ সশ্ৰম কাৰাদণ্ড আৰু 2 মাহৰ বিনাশ্ৰমৰ কাৰাদণ্ডৰে দণ্ডিত কৰি থৈছে। এগৰাকী মহিলাৰ শৰীৰত স্পৰ্শ কৰাৰ বাবে চুমাৰ প্ৰশ্ন নাছিল, তাত চুমা ক'ৰবাতে আছে, শৰীৰত স্পৰ্শ কৰিছে। আপুনি দুটা বস্তু ভুল কৰিছে, গতিকে এটা হৈছে এইটো হৈছে পক্সো এণ্ড হেৰি, আৰু এইটো আৰু আমাৰ ভাৰতীয় দণ্ডবিধি দুটা একেবাৰে বেলেগ বস্তু। আৰু দ্বিতীয় কথা, ইয়াত চুমাতকৈ ডাঙৰ কথা, তেখেতৰ মানে ভদ্ৰ শব্দত ক'বলৈ তেখেতৰ নিতম্বত হাত দিছিল, তেনেস্থলত আৰু ঠিক অকল হাত লগোৱাই নহয়, তেওঁ খামুচি ধৰিছিল, যিটো কাৰণে যিটো কোৰ্টত তথ্য প্ৰমাণিত হ'ল আৰু যাৰ কাৰণে কে পি এছ গিলক শাস্তি দিয়া হ'ল, সেইটো কেছৰ লগত এইটো একেবাৰেই নিমিলে, কোনো পধ্যেই নিমিলে। আৰু এইটো মই ভাবোঁ যদি ভালকৈ চাই দেখিবলৈ ধৰা হৈছে, দুটা আঙুলিয়ে পিষ্টলৰ নিচিনা লগোৱা হৈছে, সেইটো গতিকে পাপনক কিমান জানে নাজানো, কিন্তু পাপনে অনবৰত ধেমালি প্ৰিয়। আৰু অকল এইটোৱে নহয়, অকল আজি মোৰ পৰিবাৰৰ লগতো এনেকৈ ধৰিয়ে সদায় কথা পাতে, কাৰণ সেইটো এওঁ দেউৰেকৰ প্ৰতি সেইটো মৰম আছে, তাৰ সেইটো কোনো বেয়া চলিয়া হ'ল বুলি ধেমালি চলেৰে শব্দটো আপুনিহে ব্যৱহাৰ কৰিছে, কেনেকৈ জানিলে চলেৰে কিবা কৰিছে, চলেৰে কিবা আপোনালোকে অলৰেডি জাজ কৰিয়ে বুলি আপুনি নবনীল দা বেয়া নাপাব, আপুনি ঠিক আছে, আপোনাৰ লগত এটা ব্যক্তিগত সম্পৰ্ক আছে, ব্যক্তিগত সম্পৰ্ক আমাৰ লগত নাথাকিলে আমিও পাপনক ভাল পাওঁ, কাৰণ পাপনৰ গান ভাল পাওঁ, পাপনৰ লগত আমাৰ কোনো ব্যক্তিগত নাই, আমাৰ কোনো ভুল হৈছে, অকল ব্যক্তিগত সম্পৰ্কৰ কাৰণে কোৱা নাই, মই বিশ্বাস নহয় যে আপোনাৰ লৰাটোৱে কিবা অপৰাধ কৰিব পাৰে, কাইলৈ মোৰ লৰাই একেটা অপৰাধ কৰিলে যদি অপৰাধ কৰে মই লৰাক এইখন টেবুলত বহি লৰাৰ বিৰুদ্ধে হৈছে। অনুজা ভূঞা বাইদেউয়ে ইতিমধ্যে কৈছে যে অসমতো গোচৰ ৰুজু হৈছে, তাৰ মানে কি, তাৰমানে ইয়াত তাৰ মানে গাঁও আছে, তাৰ গাঁও আছে, এইটো মিডিয়া সকলোৱে সকলোৱে কাৰণে সকলোৱে সকলোৰ বিৰুদ্ধে গোচৰ তৰিব পাৰে, আমাৰ দেশত সেইটো অধিকাৰ আছে, গোচৰ লোৱা নোলোৱাটো ৰুজু কৰিলে তেওঁ অপৰাধী নহয়, গোচৰৰ পিছত তেওঁক দোষী সাব্যস্ত কৰে নাই সেইটোৱে ডাঙৰ কথা। গোচৰ আমি বিৰতিৰ পিছত আমি কথা পাতিম, এই গোচৰটো যিগৰাকী অধিবক্তাই ৰুণু ভূঞা তেখেতে দিছে, তেখেত আমাৰ লগত নতুন দিল্লীত পোনে পোনে সংযোগ স্থাপন হৈছে, তেখেতৰ সৈতে আমি পোনে পোনে কথা পাতিম, তেখেত আন এটা চেনেলত ব্যস্ত আছিল, ৰাষ্ট্ৰীয় পৰ্যায়ৰ টেলিভিশ্যন চেনেলত আছিল, ইতিমধ্যে তেওঁ ফ্ৰী হৈছে বুলি জনাইছে, আমি কিছু সময়ৰ পিছতে তেখেতৰ লগত পোনে পোনে কথা পাতিম, এতিয়া অলপ এটা বাণিজ্যিক বিৰতি। আমি চৰ্চা কৰি আছোঁ পাপনক সৃষ্টি কৰি, পাপনক কেন্দ্ৰ কৰি সৃষ্ট এটা বিতৰ্কক লৈ, যে এটা ৰিয়েলিটি শ্ব'ৰ এটা আখৰা বা ৰিহাৰ্চেলৰ সময়ত এখন গাড়ীৰ ভিতৰত পাপনে হলিউড শ্বুটিং চলি থকাৰ সময়ত এগৰাকী নাবালিকাৰ চুম্বন কৰিছিল, সেই চুম্বন গালত কৰিছিল নে উঠত কৰিছিল তাক লৈ বিতৰ্ক আছে, কিন্তু সেই চুম্বনক কেন্দ্ৰ কৰি ইতিমধ্যে বিতৰ্কৰ মাজত সোমাই পৰিছে, শিশুক যৌন নিৰ্যাতনৰ অভিযোগ আহিছে পাপনৰ বিৰুদ্ধে, আমি পাপনৰ বিৰুদ্ধে ইতিমধ্যে দিল্লীত গোচৰ ৰুজু কৰিছিল, কিন্তু এই মুহূৰ্তত আমাৰ মাজত উপস্থিত থকা অনুষ্ঠানত উপস্থিত থকা ৰাজ্যিক শিশু অধিকাৰ আয়োগৰ ফালৰ পৰা জনোৱা মতে তেওঁলোকেও আৰক্ষী আয়ুক্তক দুটাকৈ গোচৰ ৰুজু কৰিবলৈ আজি পত্ৰ প্ৰেৰণ কৰিছে, অৰ্থাৎ পাপনৰ বিৰুদ্ধে অসমতো দুটাকৈ গোচৰ ৰুজু হৈছে। এনে অৱস্থাত প্ৰশ্ন হৈছে, পাপনৰ চুম্বন উদ্দেশ্যপ্ৰণোদিত আছিল নে মৰমতে দিয়া চুম্বন আছিল? যিগৰাকী অধিবক্তাই এই গোচৰটো নতুন দিল্লীত ৰুজু কৰিছিল সেই অধিবক্তাগৰাকী ৰুণু ভূঞা এই মুহূৰ্তত আমাৰ লগত আছে। ভূঞা, আপোনাক বহুত বহুত ধন্যবাদ আপুনি সময় দিয়াৰ বাবে, আপুনি কিয় গোচৰটো ৰুজু কৰিছে পাপনৰ বিৰুদ্ধে? এই গোচৰটোৰ ভিত্তি হৈছে এটা ভিডিঅ',
যিটো ভিডিঅ' আজি দুই তিনি দিনৰ পৰা এটা ৱেব প্লেটফৰ্মত বহুতটা ৱেব প্লেটফৰ্মত ভাইৰেল হৈ আছে, য'ত দেখা গৈছে পাপনক ইনএপ্ৰপ্ৰিয়েট কণ্ডাক্টৰ সৈতে মাইনৰ চাইল্ড, য'ত তেওঁ যিবোৰ এয়া ল'ৰা ছোৱালীখিনি আছে দ'জ কিডছ, দিছ কিডছ আৰ ফ্ৰম দ্য ৰিয়েলিটি শ্ব' ভইচ অফ ইণ্ডিয়া 2018, আৰু পাপনক দেখা হোৱা গৈছে এজনী মাইনৰ চাইল্ডৰ ওপৰত তেওঁ অফেন্সিভ বিহেভিয়াৰ কৰিছে, হুইচ এমাউণ্ট টু ছেক্সুৱেল এছল্ট। চ' মই ভিডিঅ'টো দেখাৰ পিছত মই এটা কমপ্লেইন ফাইল কৰিছোঁ বিফৰ কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ। এই মুহূৰ্তত আমাৰ পেনেলিষ্টেও কৈছে যে পাপনে আচলতে উঠত কৰা নাছিল, গালতহে চমা খাইছিল, কি কয় এই বিষয়ে? হয়, উঠত খোৱা নাছিল, গালতহে চমা খাইছিল বুলি তেওঁলোকৰ বহুতে সমৰ্থকে ক'ব বিচাৰে। চাওক, ভিডিঅ'টো চাই পেলাই বহুতৰ বহুত ধৰণৰ মন্তব্য হ'ব। মোৰ মতে ভিডিঅ'টোত যিখিনি পাপনে কৰিছে ডেট ইজ অবজেকশ্যনেবল, সেইকাৰণে মই ইছ্যুটো কমিশ্যনৰ আগত হাইলাইট কৰিছোঁ। এতিয়া ভিডিঅ'টো কমিশ্যনৰ সন্মুখত আছে, কমিশ্যনে এনকোৱাৰী কৰিব, আৰু যদি কমিশ্যনে ভাবে যে পাপনে যিটো কৰিলে ডেট ইজ অবজেকশ্যনেবল, তেতিয়াহ'লে পাপনক শাস্তি বিহিব। ওমেন কমিশ্যনে ইতিমধ্যে কি কৈছে আপোনাক এই বিষয়ে? এইটো ওমেন কমিশ্যনত মই ফাইল কৰা নাই, এইটো ফাইল কৰিছোঁ মই পক্সো এক্টৰ আণ্ডাৰত, কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ, নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছত মই কমপ্লেইনটো দিছোঁ, আৰু কালি মই কমপ্লেইনটোৰ কপিটো তেওঁলোকক দিছোঁ। আৰু তেওঁলোকে মোক কৈছে, কাৰণ মই তাত লগত চিডিটো প্ৰভাইড কৰিছোঁ তেওঁলোকক, তেওঁলোকে মোক কৈছে যে তেওঁলোকে প্ৰপাৰ এনকোৱাৰী কৰিব আৰু ইন এ ডে অৰ টু তেওঁলোকে মোক ৰেছপঞ্চ দিব। এতিয়ালৈকে মই কোনো ধৰণৰ ৰেছপঞ্চ পোৱা নাই। এই ভিডিঅ'টোত বহুত মানুহ দেখা গৈছিল, অভিভাৱক আছিল, বিভিন্ন মানুহ আছিল, তেওঁলোকে কিন্তু একো নাই কোৱা এই বিষয়ে। আপুনি কি কয়, অভিভাৱক বা ৰিয়েলিটি শ্ব'ৰ অন্যান্য মানুহে একো প্ৰতিবাদ কৰা নাই, আপুনি কি কয়? চাওক, বহুতে কি ক'ব বিচাৰে সেইটো এটা বেলেগ এছপেক্ট, কিন্তু মই ভাবোঁ এই যে ভিডিঅ'টো যিটো সকলো প্লেটফৰ্মত এতিয়া ওলাই গৈছে আৰু ইট ইজ ফৰ এভৰি ওৱান টু চি, সেই ভিডিঅ'টো এটা বহুত ছিৰিয়াছ এটা কনচাৰ্ণ ৰেইজ কৰে যে এই ৰিয়েলিটি শ্ব'বোৰত যিবোৰ সৰু শিশু থাকে, যিবোৰ মাইনৰ, যাৰ যোনে হয়তো কনচেণ্ট কি বস্তু সেয়া বুজি নাপায়, এয়া মাইনৰ ল'ৰা ছোৱালী হয়, এয়া মাইনৰ গাৰ্লছ, বয়জ এণ্ড গাৰ্লছ, চ' ছেফটি এণ্ড ছিকিউৰিটিটো হয়তো কম্প্ৰমাইজ হৈছে নেকি, গতিকে সেইটো এটা বহুত ডাঙৰ ইছ্যু ৰেইজ কৰে। চ' সেই ইছ্যুটো মই কমিশ্যনৰ ওপৰত উঠাইছোঁ। গতিকে পাপনৰ ইনএপ্ৰপ্ৰিয়েট বিহেভিয়াৰ ইটছ অবভিয়াছলি ওৱান ইনষ্টেঞ্চ, আৰু বাট দিছ ইজ নট এ কেছ ইন আইচলেশ্যন, আৰু যিখিনি এটা ডাঙৰ কনচাৰ্ণটো মই ৰেইজ কৰিছোঁ সেইটোত যাতে কমিশ্যনে এটা গাইডলাইন ফ্ৰেম কৰে অন দিছ ৰিয়েলিটি শ্ব'জ, মই সেইটো আশা কৰিছোঁ। ইতিমধ্যে এই ছোৱালীজনী মুখখন চবেই দেখিছে, তাইক ছ'চিয়েল নেটৱৰ্কত চবেই চিনি পাইছে, ছোৱালীজনীৰ ভৱিষ্যত বেয়া নহ'বনে এতিয়া? হয়, ছোৱালীজনীৰ ভৱিষ্যত, কাৰণ তাই ফেচবুক সকলে তাইৰ মুখখন দেখা পাইছে। মই সেইকাৰণে পাপনক মই ৰিকুৱেষ্ট কৰিম যে তেওঁ ফেচবুকত এইটো লাইভ কৰিছে য'ত তেওঁ ইনএপ্ৰপ্ৰিয়েটলি ছোৱালীজনীক হেণ্ডেল কৰিছে, আৰু মই শুনামতে তেওঁ এতিয়ালৈকে ভিডিঅ'টো আঁতৰোৱা নাই, গতিকে মই পাপনক সঁচাকৈ ৰিকুৱেষ্ট কৰোঁ যাতে তেওঁ ভিডিঅ'টো আঁতৰাই দিয়ে, বিকজ ইটছ অলছ' এবাউট দ্য চাইকি অফ দ্য চাইল্ড, দ্য ছেফটি অফ দ্য চাইল্ড এণ্ড ছিকিউৰিটি অফ দ্য চাইল্ড। আৰু মই কমপ্লেইনত কোনো ধৰণৰ ছোৱালীজনীৰ নাম জনাম, বিকজ ইটছ ভেৰি ইম্পৰ্টেণ্ট দেট যদি ছোৱালীজনীৰ আইডেণ্টিটিটো আমি ৰিভিল কৰিব নালাগে। ভিডিঅ'টো শেষত দেখা গৈছিল পাপনে কৈছিল লাইভ ভিডিঅ' চলি আছে নেকি, অৰ্থাৎ পাপনে লাইভ ভিডিঅ' বুলি গম পোৱা নাছিল নেকি? চাওক, ভিডিঅ'টোৰ শেষত পাপনে কৈছে যে বন্ধ কৰ, লাইভ চলি আছে, চ' এইটো মানে এইটো নেকি যে সি ৰিয়েলাইজ, তেওঁ ৰিয়েলাইজ কৰিলে যে আই হেভ ডান ছামথিং ৰং, চ' ভিডিঅ'টো এতিয়া বন্ধ কৰ, ফেচবুক লাইভটো হৈ গ'ল, এতিয়া কি হ'ব, এনেকুৱা টাইপ এটা ৰিয়েকশ্যনো হ'ব পাৰে। চি, এইটো বহুত ধৰণৰ ইণ্টাৰপ্ৰিটেশ্যন আপোনাৰ হ'ব পাৰে বা বহুতজনৰ বহুত হ'ব পাৰে, কিন্তু কাৰণ এতিয়া কমপ্লিট ভিডিঅ'টো আমাৰ লগত আছে য'ত পাপনৰ সেই ৰিয়েকশ্যনটো আছে যে ফেচবুক ভিডিঅ' হৈ আছে, বন্ধ কৰ, চ' এতিয়া কেনেকৈ সেইটো হয় না, পাপনে ধেমালি কৰিছিল নেকি, ধেমালি কৰে বুলি বিভিন্ন জনে লক্ষণীয় হ'ব, পাপনে ধেমালি কৰিছিল নেকি, ধেমালি কৰি মৰমতে চমা খাইছিল নেকি? চাওক, মই গোটেই ভিডিঅ'টো চাইছোঁ, তাত হয় প্ৰথম কথা এইটো যে ছোৱালীখিনিৰ লগত কিছুমান প্লেফুল এক্টিভিটিজত হোলি খেলিছে, কিবা কৰিছে, এইবোৰ এক্টিভিটিজত ইনভল্ভ হৈ তাত সেইখিনিত কোনো অবজেকশ্যনেবল নাই, গতিকে সেইখিনি একো পইণ্টো ৰেইজ কৰাৰ কথা নাই। আৰু কিন্তু এটা কথা হয় যে মই তাত কোনো ফিমেল মেম্বাৰ দেখা নাছিলোঁ, সেই ক্ৰিউ মেম্বাৰ যোনবোৰ আছিলে, সেইটো অলছো ইম্পৰ্টেণ্ট যে যদি আপুনি মাইনৰ চাইল্ড আছে আপোনাৰ ছেটটোত, ফিমেল মেম্বাৰ থকাটো বহুত ইম্পৰ্টেণ্ট হয়, কিন্তু টুৱাৰ্ডছ দ্য এণ্ড পাপনে যিটো অবজেকশ্যনেবল বিহেভিয়াৰ কৰিলে সেইটোত এইটো প্লেফুল হ'ব নোৱাৰে, ইট ৰেইজেছ ছিৰিয়াছ কনচাৰ্ণ। এতিয়া আপুনি কেতিয়া আশা কৰে চাইল্ড শিশু আয়োগৰ ফালৰ পৰা বিচাৰ হোৱাৰ? কেতিয়াবা চাইছোঁ তাত
হয় প্ৰথম কথা এইটো যে পাপনে ল'ৰা ছোৱালীখিনিৰ লগত কিছুমান প্লেফুল এক্টিভিটিজত হলি খেলিছে কিবা কৰিছে এইবোৰ এক্টিভিটিজত ইনভল্ভ হৈ গৈছে, গতিকে তাত সেইখিনিত কোনো অবজেকশ্যনেবল নাই, গতিকে সেইখিনি একো পইণ্টটো ৰেইজ কৰাৰ কথা নাই। আৰু কিন্তু এটা কথা হয় যে মই তাৰ কোনো ফিমেল মেম্বাৰ দেখা নাছিলোঁ সেই ক্ৰিউ মেম্বাৰ যিবোৰ আছিলে, গতিকে এইটো অলছো ইম্পৰ্টেণ্ট যে যদি আপুনি মাইনৰ চাইল্ড আছে আপোনাৰ ছেটটোত ফিমেল মেম্বাৰ থকাটো বহুত ইম্পৰ্টেণ্ট হয়। কিন্তু এন পাপনে যিটো অবজেকশ্যনেল বিহেভিয়াৰ কৰিলে সেইটোত এইটো প্লেফুল হ'ব নোৱাৰে, ইট ৰেইজেছ ছিৰিয়াছ কনচাৰ্ণ। আপুনি বোধহয় শুনিছে কেতিয়া আশা কৰিছে আপুনি ৰিজাল্ট কেতিয়া আশা কৰিছে? তেওঁলোকে মোৰ পৰা দুই তিনিদিনৰ সময় লৈছে কাৰণ তেওঁলোকৰ পেনেল বহিব, তাৰপিছত এনকোৱাৰী হ'ব, গতিকে মই আশা কৰিছোঁ ইনে ডে অৰ টু হয়তো তেওঁলোকে মোক এটা ৰেছপঞ্চ দিব। হয় এডভোকেট ভূঞা, সময় দিয়াৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ। এইগৰাকী অধিবক্তাই ইতিমধ্যে পাপনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল। ইতিমধ্যে দৰ্শকক জ্ঞাতাৰ্থে জনাওঁ যে অসম শিশু সুৰক্ষা অধিকাৰ আয়োগৰ ফালৰ পৰা পাপনৰ বিৰুদ্ধে দুটাকৈ গোচৰ ৰুজু কৰিবলৈ আৰক্ষী আয়ুক্তক ইতিমধ্যে তেওঁলোকে এখন লিখিত পত্ৰ দিছে। অনুজম ভূঞা, এই বিষয়ে মই পুনৰ জানিব বিচাৰিম কি ধৰণে পত্ৰ দিয়া হৈছে আজি কি বুলি। এইটো অসমত কোনো ধৰণৰ ব্যৱস্থা হোৱা নাছিল বুলি আমি জানিছিলোঁ, আমাৰ কোনো মিডিয়াত এই বাতৰিটো এই পৰ্যন্ত সম্প্ৰচাৰ হোৱা নাই বা জনা নাই, কি হৈছে অলপ ব্যাখ্যা কৰিব নেকি? কি আমি কমিশন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছৰ আণ্ডাৰত আমি চুমুটো কেচ ল'ব পাৰোঁ, কিন্তু যিহেতু অধিবক্তাগৰাকীয়ে নেশ্যনেল কমিশ্যনত অলৰেডি এটা দিছে আৰু তাত আপোনাৰ এনকোৱাৰী অবভিয়াছলি চলিছে, ইয়াৰ আমাৰ ফালৰ পৰা আমাৰ এজ এ ডিউটি আমি কমিশনাৰ অফ পুলিচক এটা মানে ইনষ্ট্ৰাকশ্যন ফ্ৰম দ্য চেয়াৰপাৰ্চন টু ৰেজিষ্টাৰ দ্য কেচ অন দ্য ছেকশ্যন 9 সাবসেকশন পি আৰু লগতে ছেকশ্যন 21 অফ দ্য পক্সো এক্ট। আমি চৰ্চা কৰি আছো পাপনৰ চুম্বন বিতৰ্কক লৈ। এগৰাকী কণমানি শিশুক মৰমতে নে উদ্দেশ্যপ্ৰণোদিতভাৱে নাজানো পাপনে চুম্বন কৰিছিল আৰু সেই চুমাক লৈ ইতিমধ্যে বিতৰ্ক হৈছে। পাপনৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে, গুৱাহাটীতো গোচৰ ৰুজু কৰিবলৈ ইতিমধ্যে শিশু সুৰক্ষা আয়োগৰ ফালৰ পৰা পুলিচ কমিশ্যনক নিৰ্দেশ দিয়া হৈছে। আমি আলোচনা কৰিছোঁ পাপনৰ চুম্বন বিতৰ্ক। এই বিষয়টোক লৈ বিতৰ্ক চলি থকাৰ পিছত আজি পাপনে নিজৰ ফেচবুক পেজত এটা স্পষ্টীকৰণ আগবঢ়াইছে, যথেষ্ট দীঘলীয়া স্পষ্টীকৰণ, ইংৰাজী ভাষাত লিখিছে, তাৰ সাৰমৰ্ম আমি আপোনালোকক দেখুৱাইছোঁ। নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পাপনে আজি ফেচবুক যোগে কৰিছে। তেওঁ কৈছে যে মোৰ বিৰুদ্ধে উঠা অভিযোগ অতি বেদনাদায়কভাৱে উপলব্ধি কৰিছোঁ, এইটো পাপনৰ ভাষ্য, যে মই এজন অতি মৰমীয়াল মানুহ, এইটো পাপনে কৈছে নিজৰ যি গোটেই দীঘলীয়া ভাষণ আমি সাৰাংশ আপোনালোকক দিছোঁ। দীৰ্ঘদিনে শিকাই বুজাই অহা কণমানিজনীক মৰম কৰাটো আচৰিত নহয়, এই ছোৱালীজনীক গুৰু শিষ্য ৰিলেশ্যন যদি বুজাব বিচাৰিছে, ফেচবুক লাইভত এনেধৰণৰ কাম মই কিয় কৰিম, এইটো প্ৰশ্ন, যে মই যদি উদ্দেশ্যবোৰ বেয়া আছে লাইভত কিয় কৰিম? যোৱা 14 বছৰে মোৰ মৰমীয়াল পত্নীৰে সংসাৰ চলি আছে, এইটো পাপনৰ ভাষ্য। মোৰ দুটা সন্তানো আছে পাপনে কৈছে, আজি স্পষ্টীকৰণ আগবঢ়াইছে, এজনী কণমানি ছোৱালী ইয়াত জড়িত কৰা হৈছে এই সমগ্ৰ ঘটনাটোত। কণমানিজনীৰ পৰিচয় কোনো প্ৰকাৰে ঢাকি ৰখা নহ'ল, কিন্তু কিয় ঢাকি ৰখা নহ'ল, আচলতে পাপনে নিজে ফুটেজ দিছিল, হঠাৎ লোৱা সিদ্ধান্তই দুটা পৰিয়াল ধ্বংস কৰিলে। মই হয়তো স্বতঃস্ফূৰ্তভাৱে কামটো কৰিছিলোঁ, পাপনৰ স্পষ্টীকৰণ, মোক বুদ্ধিহীন মূৰ্খ বুলি অভিহিত কৰিলেও কৰক, কিন্তু ইয়াৰ বাবে পাপনক ভুল ধাৰণা হৈছে বুলি তেওঁ দাবী কৰোঁ। অনুগ্ৰহ কৰি বিৰক্তিকৰ নাম বিশেষণবোৰ মোক নিদিব, ইতিমধ্যে তেওঁক পাপী পাপন বুলি কোনোবাই মন্তব্য কৰিছে সুব্ৰমণিয়াম স্বামীৰ ব্যক্তিয়ে। আপোনালোকে যাতে ঘটনাটোৰ দুয়োটা দিশ বিচাৰ কৰি চায় সেই বিষয়ে পাপনে আহ্বান কৰিছে। এই জটিল ক্ষণত মোৰ কাষত থিয় দিছে পৰিয়াল, পৰিয়াল পাপনক চাথ দিছে বুলি কৈছে, কোনো ভুল নথকা কৰকাৰ স্বত্বেও মোক অপযোগ দিয়া বুলি মই অনুভৱ কৰিছোঁ, পাপনৰ প্ৰতিক্ৰিয়া ছ'চিয়েল মিডিয়াত এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। কমল মেধি পাপনে কৈছে, এতিয়া স্বীকাৰ কৰিছে যে তেওঁক অতি বেদনাদায়ক বুলি কৈছে আৰু অপযোগ দিয়া বুলি কৈছে, আপুনি কি কয়? নাই নাই, গোটেই কথাটো হ'ল অপযোগ দিয়া মানে এই ঘটনাটো কেনেকৈ হ'ল, এই কথাটো ইমান প্ৰচাৰ কেনেকৈ পালে, গোচৰ দিয়া পৰ্যায়লৈকে কেনেকৈ গ'ল? এইকাৰণে গ'ল যে তেখেতৰ ফেচবুক পেজৰ পৰা এইটো বাহিৰলৈ ওলাই আহিছে, তেখেতৰ ফেচবুক পেজৰ পৰা বাহিৰলৈ ওলাই অহা নহয়, এই মুহূৰ্তলৈকে সেই গোটেই ভিডিঅ'টো এই মুহূৰ্তলৈকে তেওঁৰ পেজত আছে। তাৰ অৰ্থটো হ'ল তাৰ কাৰণে তেখেতে বেলেগক জগৰীয়া কৰিলে নহ'ব, তেখেতে নিজেই জগৰীয়া, তেখেতে তেনেকুৱা এটা ইনটেনশ্যন বেয়া নাছিলে। এতিয়া যিহেতু আইনৰ পৰ্যায়লৈকে গোচৰটো গৈছে, ইনটেনশ্যন ভাল আছিল বেয়া আছিলে এইটো আমি ইয়াত এটা মীমাংসালৈ আহিব নোৱাৰোঁ, এইটো তাত মীমাংসা হ'ব, গোচৰটোৰ অনুসন্ধানৰ পিছত এইটো মীমাংসা হ'ব। কিন্তু ঘটনাটো হ'ল ইয়াত এটা কথা, আমি এজন সাধাৰণ নাগৰিক হিচাপে পাপনক লৈ অসমীয়া হিচাপে আমিও গৌৰৱ কৰোঁ, কিন্তু এজন
পাপনৰ দৰে এজন জনপ্ৰিয় শিল্পীয়ে য'ত ৰাষ্ট্ৰীয় পৰ্যায়ত যি উজ্বলি উঠিছে বুলি কৈ থকা হয়, তেনেকুৱা এজন মানুহৰ ব্যৱহাৰ বিহেভিয়াৰ এই কথাবিলাকে নতুন প্ৰজন্মক পৰৱৰ্তী পৰ্যায়ৰ শিল্পীসকলকো এটা মানে প্ৰভাৱিত কৰাৰ সম্ভাৱনা থাকে। এই ক্ষেত্ৰত কিন্তু আমি লাষ্ট এটা কথা আমি ডিছকাশ্যনলৈ আহিব লাগিব যে যিগৰাকী ছোৱালী, তাৰ কাৰণে যদিও পাপনে কৈছে তে পাপনৰ পৰাই আমি দেখিছোঁ সেই ছোৱালীজনী পাপনৰ ভিডিঅ'ৰ পৰাই, এই ছোৱালীজনীৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ অন্যায় নহয় এই কথাটো কিন্তু আমি বাৰে বাৰে দোহৰা প্ৰয়োজন আছে। তেওঁলোকৰ পৰিয়ালটো যাতে মানসিকভাৱে হাৰাশাস্তি নহয় তাৰ কাৰণে আমি সকলোৱে সচেতন হোৱা দৰকাৰ আছে। আমি বিচাৰোঁ যে এই ছোৱালীজনী, যিহেতু এতিয়া কোৱা হৈছে যে ছোৱালীজনী কোনো প্ৰাৰ্থী নহয়, এই ছোৱালীজনী তেওঁৰ কোনো ষ্টেটমেণ্টৰ কথাও নাহে, গতিকে ছোৱালীজনী যাতে কোনো হাৰাশাস্তিৰ মুখামুখি নহয়, তেওঁৰ পৰিয়ালে যাতে কোনো হাৰাশাস্তিৰ মুখামুখি হ'বলগীয়া নহয়, এই কথাটোত আমি সকলোৱে সচেতন হোৱা দৰকাৰ। আৰু মিডিয়াইও যাতে ঠিক আছে, নমনীল বৰা আছে, মই নমনীল বৰা আছোঁ, যে পাপনৰ যি ষ্টেটমেণ্ট, সেই ষ্টেটমেণ্টৰ পিছত আপুনি কি কয়? পাপনে খুব সুন্দৰ কথা কৈছে যে তেওঁ মূৰ্খামি কৰা বুলি তেওঁক যদি গালি পাৰে তেওঁ মানি ল'ব, কিন্তু তেওঁৰ উদ্দেশ্য অসৎ বুলি কোৱাটো ভুল হৈছে আৰু সেইটো তেওঁ মানিবলৈ, সেইটো কাৰণে তেওঁ মনোকষ্ট পাইছে। আৰু তাতে স্পষ্ট হৈ পৰিছে যে তেওঁ কি ক'ব বিচাৰিছে, যে আইনৰ দৃষ্টিত যদি ভুল হৈছে হ'ব পাৰে আৰু সেইটো কাৰণে তেখেতে তেওঁ অনুতপ্ত তেওঁ নিজেই কৈছে, কিন্তু এই যে তেওঁ অসৎ বাৰে বাৰে অসৎ বুলি কৈ থকা হৈছে আৰু এই আমি কৈ আছোঁ যে বাৰে বাৰে কৈ আছোঁ তাত অন্য মানুহে কি কৰিছিল, এই যে তাত মাইকী মানুহ নাছিল বুলি, অকল কেমেৰাত নোলালে মাইকী মানুহ নাছিল বুলি আমি কেনেকৈ প্ৰতিপন্ন কৰিলোঁ, সেইটো মই ভাবোঁ এইবিলাক এনকোৱাৰী নোহোৱাকৈ এনেকুৱা ধৰণৰ কথা আমি কোৱাটো উচিত নহয়। আৰু যিটো আপুনি এতিয়া হেৰি দেখুৱালে, পাপনৰ স্পষ্টীকৰণ দেখুৱালে, তাত কিন্তু প্ৰায় 1000 কমেণ্ট আছে আৰু তাত এটা স্পষ্টভাৱে দেখিব এজন অনা অসমীয়া মানুহ, সেই তাতে প্ৰতিযোগীৰ পিতৃ, এই ছোৱালীগৰাকী নহয় অন্য প্ৰতিযোগীৰ পিতৃয়ে সুন্দৰকৈ লিখিছে যে এই ঘটনা আমি পাপনক ইমান দিনে পাই আছোঁ, কেতিয়াও তেনেকুৱা নহয়। তেওঁ খুব দুখ প্ৰকাশ কৰিছে যে মানুহে পাপনক ইমান সন্দেহ কৰিছে বা পাপনক ইমান বেয়াকৈ কৈছে। এজন তাত থকা যি আজি দুমাহে তেওঁলোকৰ লগত আছে এজন প্ৰতিযোগীৰ, অন্য প্ৰতিযোগীৰ পিতৃয়ে এষাৰ কথা তাত লিখিছে, তাৰ অৰ্থ কি যে পাপনক মানুহে তেনেকৈ ভবা নাই, পাপনক তাত থকা মানুহে, আমি ইয়াত বাহিৰত বহি অকল ভিডিঅ' চাই যিমান যি কৈ আছোঁ, কিন্তু যি প্ৰত্যক্ষদৰ্শী যি তাত আছে দুমাহে পাপনক পাইছে, এটা ৰিয়েলিটি শ্ব'ৰ প্ৰডাকশ্যন হাউচৰ কেতিয়াও নকয় পাপনে টেলিকাষ্ট হোৱাৰ আগে আগে কেতিয়াও নকয় যে পাপনে খুব বেয়া কাম কৰিছে, বাণিজ্যিক বিৰতি ল'ম, বাণিজ্যিক বিৰতিৰ পিছত আমাৰ আলোচনা অব্যাহত থাকিব। আমি কথা পাতি আছো অংগৰাগ পাপন মহন্তক কেন্দ্ৰ কৰি, পাপনে এগৰাকী নাবালিকাক চুম্বন কৰিছিল বুলি অভিযোগ আছে, য'ত অশ্লীলতা আছিল বুলি কৈছে, য'ত উদ্দেশ্য ভাল নাছিল বুলি কৈছে, তাক লৈ গোচৰ ৰুজু হৈছে, গুৱাহাটীৰ গোচৰ ৰুজু হৈছে। আমি আলোচনা কৰিছোঁ পাপনৰ চুম্বন বিতৰ্ক। অসমত পাপনৰ যথেষ্ট অনুগামী আছে, আমিও কৈছোঁ আমি নিজেও পাপনৰ অনুগামী, কিন্তু পাপনিষ্ট আছে, পাপনিষ্ট অংগ পাপনৰ অনুগামীসকলে ক্লাব আছে, তেওঁলোকক আজি এই অনুষ্ঠানলৈ আমি আমন্ত্ৰণ জনাইছিলোঁ, কিন্তু তেওঁলোকক কোনোবাই নিৰ্দেশ দিলে যে ইয়াত ভাগ ল'ব নালাগে, এই অনুষ্ঠানৰ পৰা বিৰত থাকিব লাগে, কিন্তু তেওঁলোকৰ কেইবাজনো বক্তব্য আমি আনিছিলোঁ, এই ফ্ৰেণ্ডছসকলে বা এই ফেনসকলৰ কি বক্তব্য, সেই বক্তব্য আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। দুখ অনুভৱ কৰিছোঁ, আমি একচুৱেলি এই বিষয়টো গোচৰ দিব বিচৰা এটা বিষয় নাছিলে, তথাপিতো এটা নেশ্যনেল মিডিয়া, এটা নেশ্যনেল টেলিভিশ্যনত চলা এটা ভইচ কিছ ইণ্ডিয়া ছিজন 2 চলা এটা শ্ব'টো শেষ হোৱাৰ পিছত গ্ৰীণ ৰুমত চলা এটা আনন্দময় মুহূৰ্ত, প্ৰি হোলী চেলিব্ৰেশ্যন চলি আছিলে, তাত আমাৰ অসমৰ হিয়াৰমঠো অংগৰাগ পাপন মহন্তদাই তেখেতৰ যিকেইজন ভইচ কিডছ ইণ্ডিয়াৰ যিকেইজন ষ্টুডেণ্টছ আছিলে তেখেতসকলক লৈ পেলাই এটা আনন্দময় মুহূৰ্ত এটা শ্বেয়াৰ কৰি আছিলে হোলীৰ লগত, ফেচবুক লাইভ এটা কৰি আছিলে। সেই ছোৱালী কিশোৰীজনীক এটা গালত চুম্বন কৰোঁতে দুৰ্ভাগ্যজনকবশতঃ মুখখন অকণমান ঘূৰি যায়। সেই বিষয়টোক, সেই চেনচেশ্যনটোক এটা নিগেটিভ ৰূপ দি পেলাই বিভিন্ন ধৰণৰ ছ'চিয়েল নেটৱৰ্কিং মিডিয়াত আপোনাৰ এটা বিকৃত ৰূপ দি পেলাই এটা অপ্ৰীতিকৰ ঘটনাৰ মানে সংঘটিত কৰে। সেই চেনচেশ্যনটোৰ পৰা, সেই চেইনটোৰ পৰা এতিয়া সমগ্ৰ অসমত তোলপাৰ লাগিছে তেখেতৰ যি শালীনতা, তেখেতৰ সমগ্ৰ তেখেতৰ সন্মান তেখেতক লাঘৱ কৰিবৰ কাৰণে উঠি পৰি লাগিছে। বহুত সৰু সৰু কিশোৰী, বহুত শিক্ষিত মানুহ এই বিষয়টোৰ ওপৰত নিগেটিভভাৱে লৈছে। এই বিষয়টো এটা কাৰণেই আৰম্ভ হ'ল, যিহেতুকে তেখেতসকলে গোটেই বস্তুটো সহনশীলতা বা সেই আনন্দ
আনন্দময় মুহূৰ্তটো ভাবেৰে নাচালে নোচোৱাৰ বাবে আজি গোটেই বিষয়টো এটা বেয়া ধৰণে এটা নিগেটিভ চেঞ্চেশ্যনেল ৰূপ লৈছে। আমি সেইকাৰণে বাধ্য হৈছোঁ যে এই বস্তুটো এই গোটেই মেটাৰটো ডিছক্লোজ হওক আৰু লগতে যিসকলে সংবাদ মাধ্যমক এটা ক্ষতি কৰিছে এটা অপ্ৰীতিকৰ ঘটনাৰ বিকৃত ৰূপ দি এটা অপ্ৰীতিকৰ ঘটনাৰ সৃষ্টি কৰিছে এটা বিকৃত ৰূপ দিও চেষ্টা কৰিছোঁ আমি তেখেতসকলক গভীৰ অন্তৰে ধিক্কাৰ দিছোঁ ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ কাম নকৰে সি লাগে সাহিত্যিকেই হওক সি লাগে সংগীত শিল্পীয়ে হওক সি লাগে ৰাজনীতিবিদেই হওক যিকেইজন সন্মানীয় ব্যক্তি যিসকলে অসমৰ নাম উজ্বলাবলৈ দিনে ৰাতিয়ে অসমৰ বাহিৰত ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অহোপুৰুষৰ চেষ্টা বৰঙণি আগবঢ়াই আহিছে তেনেসকল মানুহক যদি আমি অসমত থাকি পেলাই গুৱাহাটীত থাকি পেলাই তেখেতসকলক যদি নিগেটিভ চেঞ্চেশ্যন এটা আগবঢ়াই দিওঁ কি মানসিকতাই তেখেতসকলে আগবাঢ়িব পাৰিব এতিয়া বাচ্চা এজনীৰ লগত তেনেকুৱা তাৰ নিজৰ বাচ্চাৰ ইভেন তাৰ ফেমিলি তাৰ গোটেই ছেটৰ মানুহ আছে সেনেকুৱা হ'লে পাপন দাই ভিডিঅ'টো কেতিয়াবাই উঠাই দিলে হয় এগেইনষ্টত বুলি আমি FIR এখন দিম ইয়াতে তেখেতসকলে আমি কাৰো এগেইনষ্টত কৰা নাই আমাৰ আজি ইয়াত অহা হৈছে কাৰো এগেইনষ্টত কৰা নাই আমি খালি বিচাৰিছোঁ FB ছ'চিয়েল মিডিয়াত যিমানখিনি জানে আপোনালোকে ট্ৰলৰ এটা চলি আছে ট্ৰল দিয়ে চবেই ট্ৰল দি বিৰাট ভাল পায় মিম বনাব কিবা বনাব তো আমি যদি আজি মনে মনে থাকোঁ ল'ৰা ছোৱালীবিলাকে পাপন দাক এজনী সৰু ছোৱালীক কিছ কৰাক লৈ পেলাই ছেক্সুৱেল হেৰাচমেণ্টৰ ওপৰত কথা কৈ আছে ক্ৰাইম হৈছে তেনেহ'লে যদি এইটো ছেক্সুৱেল হেৰাচমেণ্ট হয় কাৰোবাৰ ওপৰত ছেক্সুৱেল হেৰাচমেণ্টৰ এলিগেন্স লগোৱা সেইটো সহজ কথা নহয় বা সৰু কথা নহয় তাৰপাছত তেওঁৰ কেৰেক্টাৰক লৈ পেলাই কথা কৈ আছে আমি আজি আহিছোঁ যদি আজি আমি মানে এইটো যদি ষ্টেপ নলওঁ তেনেহ'লে নেক্সট আকৌ এইটো বস্তু বাঢ়ি থাকিব পাপন দাৰ ওপৰত এইখিনি কথা গৈ থাকিব পাপন দাই আমাক সদায় কয় তহঁতে হাল্লা নকৰিবি ফেচবুকত কাজিয়া নকৰিবি আমি মেইনটেইন কৰোঁ আমি কেতিয়াও কাজিয়া নকৰোঁ কিন্তু এই টাইমত যদি আমি ওলাই নাহোঁ বা এই টাইমত যদি আমি এই বস্তুটো বন্ধ কৰিবলৈ চেষ্টা নকৰোঁ তেনেহ'লে কথাটো বাঢ়ি গৈ থাকিব যিটো আমাৰ অসমৰ কাৰণে বেয়া পাপন দাই আমাৰ অসমৰ সংস্কৃতিক বহুত আগবঢ়াই লৈ গৈছে আমি সেইখিনি যদি সহ্য কৰিব নোৱাৰি তেওঁৰ এগেইনষ্টত যদি আমি কথা কৈ থাকোঁ হয়তো কোনোবাদিনা তেওঁ অসম এৰি পেলাই গুচি যাব আৰু চাগে তেওঁ অসমৰ অসমীয়া বুলি ক'বও লাজ কৰিব তেতিয়া আমাৰ লছ তেওঁ পাপন অনুৰাগী ভাষ্য পলাক্ষী দলবৰা মোৰ সময় বৰ বেছি নাই কি কয় গোটেই সামগ্ৰিকভাৱে সমগ্ৰ ঘটনাটো চাই ইতিমধ্যে আমি যথেষ্টখিনি দেখিলোঁ বিভিন্নজনৰ মন্তব্য দেখিলোঁ আপুনি কি ক'ব বিচাৰে মূল কথা হ'ল যে আমি য'ত ধৰ্ষণৰ বিৰুদ্ধে আমি লাগি আছোঁ শিশু একদম সৰু শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধা য'ত ধৰ্ষণৰ চিকাৰ হৈছে তেনেকুৱা সময়ত আমি ধৰ্ষণৰ বিৰুদ্ধে যুঁজিছোঁ অথচ গুৰু শিষ্যৰ যিটো সম্পৰ্ক সেই সম্পৰ্কত উঠত চুমা নাখায় দৃষ্টিকটো হৈছে এয়া আৰু উদ্দেশ্য দেখাটো উঠত চুমাই হৈছে আৰু লাইভ হৈছে নেকি কাটিলে কাটিলে হৈছে কি হৈ আছে কি হৈ আছে বুলিও কোৱা হৈছে সেইটো ভিডিঅ'ত উদ্দেশ্য প্ৰণোদিত নহ'লেও সেয়া দৃষ্টিকটো হয় মোৰ নিজৰো ছোৱালী আছে মোৰ নিজৰ ছোৱালীকো গুৰুৱে তেনেকুৱা ধৰণৰ কৰিলে মই হয়তো সেয়া সহ্য নকৰিম হয়তো নহয় মই সহ্যই নকৰিম কাৰণ আমি অসৎ স্পৰ্শ কাক কয় উদ্দেশ্য প্ৰণোদিতই হওক বা নহওক আমি সেইখিনি শিক্ষা সৰুৰ পৰা আমাৰ অসমৰ এজন সংগীত শিল্পীৰ বিৰুদ্ধে তেওঁ এজন অধিবক্তাৰ নবালক পুত্ৰৰ গালত হাত উঠাই তেওঁ আদালতে এটা তেখেতৰ বিপক্ষে ৰায়দান দি থৈছে আৰু মই জনাত এই যিটো গোচৰ এইটো ওপৰ কোৰ্টত ষ্টে অৰ্ডাৰ দিয়া আছে তেওঁৰ বিৰুদ্ধে যিটো পানিছমেণ্ট হৈছে আৰু আজি যিটো ঘটনা হ'ল বৰ্তমান আমি যিটো বিষয়ৰ ওপৰত চৰ্চা কৰি আছোঁ এইটোতো এগৰাকী নবালিকাৰ প্ৰশ্ন ইয়াত জড়িত আছে আৰু মই যিমান দূৰ গম পালোঁ এতিয়া আপোনালোকৰ ব্ৰেকিং নিউজতে গম পালোঁ ইতিমধ্যে গুৱাহাটীত এটা গোচৰ ৰুজু হৈছে এটা গোচৰ দিল্লীত ৰুজু হৈছে সৰ্বমুঠ দুটা গোচৰ ইতিমধ্যে গায়কজনৰ বিৰুদ্ধে ৰুজু হৈছে আৰু আইনে নিজৰ গতি ল'ব আৰু মই এজন আইনজীৱী হিচাপে মই এই বিষয়টোৰ ওপৰত আৰু মই কিবা মানে কোৱাৰ কোনো ইচ্ছা নাই কাৰণ ইয়াত হাকিবাদী হ'ব গতিকে কিন্তু মই লাষ্টত এটা কথা কওঁ মই পাপনক ভাল পাওঁ জুবিনক যিদৰে ভাল পাওঁ পাপনকো ভাল পাওঁ মই নিবিচাৰোঁ যে অসমৰ এজন উঠি অহা সংগীত শিল্পী যিজন আমাৰ গৌৰৱ এতিয়া চাইল্ড প্ৰটেকশ্যনত যিটোমতে গোচৰ ৰুজু কৰা হৈছে অসমতো ৰুজু কৰা হৈছে সৰ্বভাৰতীয় পৰ্যায়তো কৰা হৈছে চাইল্ড প্ৰটেকশ্যন সংক্ৰান্তত সৰ্বভাৰতীয় এজন সদস্যই পাপনৰ কি হ'ব পাৰে এই সংক্ৰান্তত কিছু মন্তব্য আজি আগবঢ়াইছিল আমি চমুকৈ সেয়া দেখুৱাব বিচাৰিছোঁ crimes. This act, you see, actually makes it that even touching a girl under the age of 18 will be treated as rape. আমি দেখাম নহয় আমাৰ এইটো সুব্ৰমণিয়াম স্বামীৰ বক্তব্য আছিল ৰিপাব্লিক টিভিত লৈছে সুব্ৰমণিয়াম স্বামী নহয় আমি চাইল্ড প্ৰটেকশ্যন সংক্ৰান্তত যি বক্তব্য আছিল সেই বক্তব্য দেখুৱাব বিচাৰিছোঁ रुणो भैया ने हमको एक कंप्लेंट भेजा है थ्रू ईमेल कि किसी सिंगर ने एक बच्चे के साथ किसी रियलिटी टीवी शो के दौरान
सेक्सुअल हरासमेंट करने का कोशिश किया है, एक वीडियो उन्होंने हमको भेजा है उसके लिए और हम उसको एग्जामिन कर रहे हैं अभी और आज जल्द से जल्द हम लोग उसमें नोटिस इशू करने जा रहे हैं और प्राइमा फेसी हमको वो मामला पोक्सो एक्ट के वायलेशन का प्रतीत हो रहा है। उनका कंप्लेंट एग्जैक्टली प्रिसाइजली ये है कि इनअप्रोप्रिएटली टच किया है और ये पोक्सो एक्ट के तहत है। इनअप्रोप्रिएटली टच करना पोक्सो एक्ट के तहत क्राइम है और हम इसमें नोटिस इशू कर रहे हैं और स्टेट गवर्नमेंट इसमें आगे लीगल एक्शन जो भी है पोक्सो एक्ट के अंतर्गत लेगी। क्या आपने इस मामले में रेस्पोंडेंट को भी नोटिस जारी करके उनके उनके तरफ से जवाब मांगा है? देखिए पॉक्सो एक्ट का सेक्शन 19 ये मैंडेट करता है कि जैसे ही पॉक्सो एक्ट के वायलेशन की कोई कंप्लेंट हमारे पास आती है या किसी के भी पास आती है तो उसको रजिस्टर्ड करने के लिए सबसे पहले एक्शन इनिशिएट करें, तो हम सबसे पहले तो उसको रजिस्टर्ड करने के लिए एक्शन इनिशिएट कर रहे हैं। उसके बाद जब डिटेल्ड इंक्वायरी होगी तो इन सब बातों को भी जांच के दौरान रखा जाएगा। क्या इस मामले में कोई गाइडलाइंस पहले से ही जारी है या फिर गाइडलाइंस है? ये कानून का पार्ट है और कानून साफ साफ कहता है कि अगर किसी भी बच्चे के साथ कोई सेक्सुअल हरासमेंट हुआ है तो उसकी रिपोर्टिंग मैंडेटरी करनी होगी। এয়া আছিল ৰাষ্ট্ৰীয় মহিলা শিশু সুৰক্ষা আয়োগৰ এজন প্ৰতিনিধি বৰ্গ অনুজাম হৈ মই সুধিব বিচাৰিছোঁ যে আপুনি যিহেতু অসম শিশু সুৰক্ষা আয়োগৰ সচিব যে পাপনে ধেমালি কৰি পেলাই আচলতে বৰ বুজে সেইটো যদি শাস্তি হ'ব পাৰে ধেমালিত যদি এনেধৰণে কৰা হয়। আপোনালোকক প্ৰথমতে মই এটা সৰু ক্লেৰিফিকেশ্যন দিব খোজোঁ, তাতে এটা স্ক্ৰলিং ওলাই আছে যে আমি এটা গোচৰ ৰুজু কৰিছোঁ সেইটো নহয়, আমি কমিশ্যনাৰ অফ পুলিচৰ মানে আমি উই হেভ টেকেন কগনিজেন্স অফ দ্য অফেন্স আৰু আমি এই ছেকশ্যন কেইটাৰ আণ্ডাৰত এখন এইটো একশ্যন যাতে এটা এফআইআর হিচাপে আমি লঞ্চ কৰিছোঁ। ব্ৰেকিংত সামান্য ভুল হৈছে, পক্সো এক্টৰ আণ্ডাৰত আমাৰ ছেকশ্যন 9 যিটো পি সেইখিনি হ'ব লাগে। আৰু ছেকেণ্ড থিং হ'ল যে আপোনাৰ এইটো ইণ্টেনশ্যন পাপনৰ যিয়ে হওক মানে এইটো এটা অফেন্সিভ বিহেভিয়াৰ হিচাপে আমাৰ ডিষ্ট্ৰিগুচৰ হৈছে আৰু সেই অফেন্সিভ বিহেভিয়াৰ এমাউণ্টিং টু ছেক্সুৱেল এছল্ট সেইটো আমি ফিল কৰিছোঁ। আৰু ধেমালিত কৰাটো এইটো ধেমালি কৰা প্লেফুল এখনক আমাৰ ষ্টেট কমিশ্যনতে এতিয়ালৈকে যিমানবিলাক পক্সো কেচেছ ৰেজিষ্টাৰ্ড আছে আজি 2017 আমাৰ 17 দা পক্সো কেচেছ ৰেজিষ্টাৰ্ড আছে। আৰু ক'বলৈ সঁচাকৈ বেয়া লাগে যে মেক্সিমাম কেচেছত কিন্তু প্ৰথমতে সদায় প্লেফুল মানে এটা জেষ্টাৰ দি পেলাই হৈছে মানে যিমানবিলাক ঘটনা ঘটিছে, গতিকে তেখেতৰ ইণ্টেনশ্যন হয়তো বেয়া নাথাকিব পাৰে বাট তেখেতৰ ইমিডিয়েটলি আফটাৰ দ্য ইনচিডেণ্ট তেখেতে যিটো ভাৰ্চন দিলে যে তাত গম পায় যে তেখেতৰ অকণমান চাগে ৰিপেণ্টেন্স আছিলে। চ' এইটো অকল এগৰাকী চেলিব্ৰিটিয়ে কৰাৰ কাৰণেই যে এইটো এটা এৱেৰনেছ হ'ব লাগে এইটো নহয়, এভৰি পাৰ্চন যোনেই হওক কোনো এই আইনৰ অধীনৰ পৰা সাৰি নাযায়। আৰু আই থিংক এইটো এটা খুব ডাঙৰ এৱেৰনেছ হয় এই আইনত, যদি এই আইনৰ গোচৰত যদি পাপন কিবা কাৰণে দোষী সাব্যস্ত হয় তেওঁ কেনে ধৰণৰ শাস্তি হয়? ডিফাৰেণ্ট আপোনাৰ ছেকশ্যনছ আছে, আমি কোৱাৰ দৰে 9 ছেকশ্যনৰ আণ্ডাৰ যদি হয় তেতিয়া তেখেতে আণ্ডাৰ ছেকশ্যন 10 তেখেতে হু এভাৰ কমিটছ দিছ অফেন্স উইল বি পানিছড উইথ ইমপ্ৰিজনমেণ্ট অফ আইদাৰ ডিছক্ৰিপশ্যন of a term which shall not be less than 5 years 5 বছৰ অধিক but which may also extend to 7 years okay and shall be liable to fine আইনে নিজৰ গতি ল'ব, আইন এখন আছে, আইনে সকলো দোষীক শাস্তি দিবলৈ কিন্তু নিৰ্দোষীক শাস্তি দিবলৈ বা নিৰ্দোষীক অশান্তি কৰাৰ কাৰণে আইনখন ব্যৱহাৰ হোৱাটো উচিত হয় নে নহয় ৰাইজে বিচাৰ কৰিব। দ্বিতীয় কথা, এই যে আইন যিহেতু এটা গোচৰ ৰুজু হৈছে বুলি কৈছে, দুটা গোচৰটো নিজে নিজে তাৰ গতি ল'ব, আমি ৰাইজে বা এই ছ'চিয়েল মিডিয়া আৰু ইত্যাদিয়ে তেওঁক অলৰেডি দোষী সাব্যস্ত কৰি তেওঁক অলৰেডি শাস্তি দিয়াৰ যিটো প্ৰক্ৰিয়া আৰম্ভ হৈছে সেইটো ভয়ানক কথা এটা হৈছে সমাজৰ কথা। আৰু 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 এটা কথা মই গম পাইছোঁ যে এই ছোৱালীজনীৰ পিতৃ মাতৃও ভাগি পৰিছে, কাৰণ তেওঁলোকেও জানে যে ইয়াত একো বেয়া কথা হোৱা নাছিল, তেওঁলোকৰ অৱস্থা খুব বেয়া হৈ পৰিছে। সেইটো দুখৰ কথা যে এজনী ছোৱালীৰ ওপৰত কিবা কি বেয়া কাম হৈছে নে নাই পিতৃ মাতৃতকে ভালকে কোনে জানে? পিতৃ মাতৃয়ে যদি সেইটো বেয়া হোৱা বুলি ভাবা নাই, আমি ভাবো জবৰদস্তি সেইটো বেয়া হৈছে বুলি এটা আইনত অপব্যৱহাৰ কৰাটো কিমান উচিত হ'ব? পিতৃ মাতৃয়ে বেয়া বুলি ভাবা নাভাবিলে নহ'ব, কিন্তু জবৰদস্তি আইনত এটা সুবিধা আছে বুলি আইনখনক জবৰদস্তি ব্যৱহাৰ কৰি কাৰোবাক বদনাম কৰাটো কিমান সমীচীন সেইটো মই গুণী জ্ঞানীসকল একেবাৰে হ'ব। এখন মই এটা কথা কওঁ, যিসকল মানুহ সমাজৰ একেবাৰে উচ্চত আমি যিসকলক মানে সমাজৰ
নেতৃস্থানীয় ব্যক্তি, তেওঁলোক এজন ব্যক্তি হৈ থকা নাই। জুবিন আজি এটা অনুষ্ঠান, পাপন এটা অনুষ্ঠান, সেইটো সেইটো ম্যাটার অফ পারসেপশন। মই জুবিনৰ গান ভাল পাওঁ, কিন্তু জুবিনৰ পার্সোনাল লাইফ কপি নকৰোঁ। মই গান ভাল পাওঁ, মোক লাষ্টৰ এটা বাক্য কৈছে, তেওঁলোকে এনেকুৱা এটা উচ্চ আসনত থকাৰ পিছত তেওঁলোকৰ আচলতে দৈনন্দিন জীৱনৰ যি ধৰিব পৰা নাই, সামাজিকভাৱে সামাজিক হাত ঠক বুলি কৈছে। আৰু ঘটিৰাম বাটিৰাম হলেও তেওঁ যদি এনেকুৱা এটা অপৰাধ কৰিলে সমানে শাস্তি পাব লাগে, পাপন কাৰণে শাস্তি পাব লাগে। ঠিক আছে, কিন্তু আমি ভাবো যে মিডিয়া ট্ৰাইল কৰিব নালাগে, আমি মিডিয়া ট্ৰাইল কৰিব বিচৰা নাই। কিন্তু অসমৰ সন্তান অৰ্ণৱ গোস্বামী আজি তেওঁ ৰিপাব্লিক টিভিত বাৰে বাৰে দাবী কৰি আছে যে পাপনক গ্ৰেপ্তাৰ কৰা নাই কিয়, পাপনৰ এগেইনষ্টে ব্যৱস্থা গ্ৰহণ কৰিবলৈ পাপনক গ্ৰেপ্তাৰ কৰা নাই কিয়। অৰ্ণৱ গোস্বামীয়ে প্ৰশ্ন কৰিছে অসমৰ টেলিভিশ্যন চেনেলে পাপনক লৈ বিতৰ্ক কৰা নাই কিয়। আমি অৰ্ণৱ গোস্বামীৰ কথামতে বিতৰ্ক আয়োজন কৰা নাই, আমি মিডিয়া ট্ৰাইল দিব বিচাৰোঁ, আমি অনুষ্ঠানত বহি অৰ্ণৱ গোস্বামীৰ দৰে পাপনক গ্ৰেপ্তাৰ কৰিব লাগে বুলি দাবী জনাব বিচৰা নাই। আমি পাপন দোষী নিৰ্দোষী নাজানো, ইয়াৰ বিচাৰ কৰিব বেলেগে, মাত্ৰ আমি অনুষ্ঠানটোত আমাৰ বক্তব্য দাঙি ধৰিলোঁ। কিন্তু আজি অৰ্ণৱ গোস্বামীয়ে তেওঁৰ অনুষ্ঠানত পাপনৰ অধিবক্তাৰ লগত এনেদৰে বিতৰ্কৰ সৃষ্টি হয় যে শেষত অধিবক্তাই অনুষ্ঠান ত্যাগ কৰি যাবলৈ বাধ্য হ'ল। আমি অনুষ্ঠানৰ পৰা বিদায় ল'ম, বিদায় লোৱাৰ পূৰ্বে ৰিপাব্লিক টিভিৰ সেই দৃশ্য আপোনালোকক দেখুৱাই আমি অনুষ্ঠানৰ পৰা বিদায় ল'ম। ধন্যবাদ, শুভৰাত্ৰি। She is a minor, and if I go by your dictate, then in that scenario, every father of this country should be in jail. Is he the father? Because nobody is entitled. Is he the father of the child? Answer me. Is he the father of the child? I'm asking you a question. You can hear me right now. Don't walk away. Take my question right now. Then you will be, don't leave, Quran. There you are.